সো শুনা পাইছে সবে সবে শুনা পাইছে ঠিক আছে So hello everyone, welcome to Impact Career Tutorials. So পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো এটা নতুন ধামাকা সেশনলৈ। সো আজি আমি আপোনালোকৰ মাজলৈ লৈ আহিছো মাৰাথন ক্লাছ ফৰ ADRE এণ্ড আসাম পুলিচ। ঠিক আছে, যিসকল বন্ধু বান্ধৱী বা যিসকল ষ্টুডেণ্টে আপোনাৰ ADRE বা আসাম পুলিচৰ এক্সাম দিব গৈ আছে তেওঁলোকৰ কাৰণে আমি এই বিশেষ সেশনটো আনিছো। আৰু আপোনালোকে হয়তো সকলোৱে গম পায় আমাৰ অলৰেডি 90 ডেজ এটা ফ্ৰী ADRE কোচিং আৰু আসাম পুলিচৰ কোচিংৰ এটা আপোনাৰ সিৰিজ চলি আছে। সো সেই সিৰিজটোৰ ওপৰতো নিৰ্ভৰ কৰি বা আজি আমি আপোনালোকৰ মাজলৈ লৈ আহিছো আপোনাৰ মাৰাথন ক্লাसेस। ঠিক আছে, ইয়াতে থাকিব ম্যাথমেটিক্সৰ যথেষ্টখিনি গুৰুত্বপূৰ্ণ কোৱেশ্চন, যি কেইটা কোৱেশ্চন আপোনালোকৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব আৰু যিকোনো এক্সামত আহাৰ চান্স আছে আৰু আহিবও পাৰে মানে। ঠিক আছে, সো আজি আমি ক্লাছটো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক ক'ব বিচাৰিছো যে আমাৰ অহা 9 আগষ্ট তাৰিখে আপোনালোকৰ মাজলৈ আমি লৈ আহিম এছিষ্ট। এই এছিষ্ট হৈছে আপোনালোকৰ আসাম ষ্টেট সাৰ্ভিস ইম্পেক্ট স্কলাৰশ্বিপ টেষ্ট। এই ইম্পেক্ট স্কলাৰশ্বিপ টেষ্টে আপোনালোকক সহায় কৰিব যে যিসকল মেধা সম্পন্ন ষ্টুডেণ্ট হয়, যিসকল বহুত দুখীয়া হয়, তেওঁলোকে কিছুমান পইচাৰ কাৰণে তেওঁলোকে কোচিং ল'ব নোৱাৰে, তেওঁলোকৰ বাবে আমি এই সুবিধাটো লৈ আহিছোঁ। আৰু টেষ্টটো আপোনালোকে দিয়ক আৰু সোনকালে ৰেজিষ্ট্ৰেশ্যন কৰক। 9 তাৰিখে আপোনালোকৰ এক্সামটো হ'ব গৈ আছে আগষ্ট 9 তাৰিখে। আপোনালোকে 5 তাৰিখৰ ভিতৰত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰক আৰু এই ৰেজিষ্ট্ৰেশ্যন কৰিলেহে আপোনালোকে এক্সামটো দিব পাৰিব। আৰু ৰেজিষ্ট্ৰেশ্যন যদি কৰিবলৈ আপোনালোকৰ কিবা অসুবিধা হৈছে আপোনালোকে ডাইৰেক্ট মোক কল কৰিলেও হ'ব। আৰু ইয়াতে মই ফোন নাম্বাৰটো দিয়া আছে, ইয়াতে ছাৰৰ নাম্বাৰটো দিয়া আছে, মোৰ নাম্বাৰটো অলৰেডি দিয়া আছে ইয়াতে। ঠিক আছে, সো আপোনালোকে হয়তো অলৰেডি গম পালে যে এই এছিষ্ট হৈছে আপোনালোকৰ আসাম ষ্টেট সাৰ্ভিস ইম্পেক্ট স্কলাৰশ্বিপ টেষ্ট। আৰু ইয়াতে আপোনালোকে 100% ফ্ৰী স্কলাৰশ্বিপ পাব। ঠিক আছে, আৰু ইয়াতে আপোনালোকে চাব যে যিসকল ষ্টুডেণ্টে অনলি এক্সামটোত এটেম্প কৰিব, যিসকল ষ্টুডেণ্টে এক্সামটোত অনলি বহিব, তেওঁলোকে কি কৰিব, প্ৰত্যেকটো কোৰ্চত আপোনালোকে 30% ডিছকাউণ্ট পাব। মনত ৰাখিব, যিসকল ষ্টুডেণ্টে অনলি এক্সামটোত বহিব। ঠিক আছে, সো আৰু যিসকলে আপোনাৰ ধৰা হওক ফাৰ্ষ্ট পজিশ্যন পাব, যিজনে ফাৰ্ষ্ট পজিশ্যন পাব তেওঁ আপোনাৰ 100% ফ্ৰী পাব। আৰু যিজনে আপোনাৰ ছেকেণ্ড পজিশ্যন পাব তেওঁলোকে আপোনালোকে কিমান পাব, আপোনাৰ 90% ডিছকাউণ্ট পাব। আৰু যিজনে আপোনাৰ থাৰ্ডৰ পৰা 5th পজিশ্যনৰ ভিতৰত থাকিব, মানে থাৰ্ডৰ পৰা 3rd 4th 5th, এই আপোনাৰ তিনিজনে আপোনাৰ কিমান হ'ব, 60% ডিছকাউণ্ট পাব। আৰু 6ৰ পৰা 10 চাৰিজনে আপোনাৰ কি হ'ব, 40% ডিছকাউণ্ট পাব। ঠিক আছে, সো মনত ৰাখিব, খুব সোনকালে আপোনালোকৰ মাজলৈ আমি আগবঢ়াই দিম এছিষ্ট অহা 9 আগষ্ট তাৰিখে। তাৰ আগতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আৰু ৰেজিষ্ট্ৰেশ্যনৰ লিংকটো মই আপোনালোকৰ ডেছক্ৰিপশ্যনত দি দিম আৰু লিংকটো কমেণ্টতো দি দিম। আৰু যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় প্লিজ আপোনালোকে ফিল আপ কৰিব। ফিল আপ কৰা যদি অসুবিধা পায় আপোনালোকে নাম্বাৰটো কণ্টেক্ট কৰিব পাৰে। আৰু যদি আপোনালোকৰ যে প্ৰব্লেম হৈছে, যদি আপোনাৰ ধৰক নেট ইছ্যু থাকে, কোনোবা ফৰ্ম ফিল আপ কৰিব নোৱাৰে, এই নাম্বাৰটোত আপোনালোকে মেছেজ কৰি আপোনালোকে ইনফৰমেশ্যনটো দি দিলে আমি ফিল আপ কৰি দিম। ঠিক আছে, সো এতিয়া আমি কুৱেশ্যনলৈ যাওঁ। প্ৰথমটো কুৱেশ্যন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। প্ৰথমটো কুৱেশ্যন আহিব আপোনালোকৰ নাম্বাৰ চিৰিজৰ প্ৰথম কুৱেশ্যন হয়। এটা চাব যে ফাইন দা, এটা ষ্টেণ্ডাৰ্ড লেভেলৰ MCQ হয়, আপোনালোকে হয়তো সকলোৱে জানে যে ফাইন দা মিছিং নাম্বাৰছ কি হ'ব আপোনাৰ 3, 7, 15, 31, 63। ইয়াৰ পিছৰ নাম্বাৰটো আপোনাৰ কি হ'ব। আৰু নাম্বাৰ চিৰিজৰ কুৱেশ্যনছবিলাক এনেকুৱা হয়, আপোনাৰ ধৰা হওক প্ৰথম পেয়াৰটোত
প্ৰথম পেয়াৰটো যেটো হয় সেকেন্ড পেয়াৰটো একে হ'ব এটো একে হ'ব এটো একে হ'ব তাৰ সেম একে হ'ব নহলে ইনক্ৰিজেস হ'ব নহলে ডিক্ৰিজেস হ'ব হয় ন বা নহলে আপোনাৰ স্কয়াৰ হ'ব নহলে কিউব হ'ব বা নহলে ডিভাইডেড হ'ব নহলে আপোনাৰ কি হ'ব মাল্টিপল হ'ব এই বস্তুখিনি আপোনালোকে মন কৰি এই কোৱেশ্চনছ বিলাক আপোনালোকে সলভ কৰিব লাগিব ঠিক আছে ইয়াৰ আনসাৰটো কি হ'ব এবাৰ জনাব এবাৰ ইয়াৰ আনসাৰটো কি হ'ব সো যি কেজনে চাই আছে প্লিজ এবাৰ লাইক কৰিবা সেশনটো লগতে শেয়াৰ কৰি দিবা ইয়াৰ আনসাৰটো কি হ'ব জনাবা কোনোবাই দিবানে আনসাৰটো ইয়াৰ ইয়াৰ আনসাৰটো কোনোবাই দিবা সো চাই আছে কোনোবাই কিন্তু আনসাৰ দিয়া নাই কি হ'ব ইয়াৰ আনসাৰটো জনাবা সাউন্ড আহি আছে তো ইয়াৰ আনসাৰটো কোনোবাই দিবা ঠিক আছে সাউন্ড আহি আছে সো দিবা আনসাৰটো সো কাৰো আনসাৰ অহা নাই এতিয়ালৈকে ঠিক আছে কাৰো অহা নাই মই ট্ৰাই কৰি চাওঁ কি হ'ব আপোনাৰ প্ৰথমতে মই চাম যে 3 হয় ন 3 * 2 কিমান হ'ব 6 নহলে গ্যাপটো এনেকৈ চাব পাৰে যে 4 হ'ব এটো কিমান হ'ব আপোনাৰ 15 7 কিমান হ'ব 8 হ'ব আৰু এটো কিমান হ'ব আপোনাৰ 16 হ'ব হয় ন 16 হ'ব নে 11 পৰা 5 গলে 6 16 আৰু এটো কিমান হ'ব আপোনাৰ 32 হ'ব 32 হ'ব না সো 32 হ'ব সাগে হয় ন 32 হ'ব আৰু এটো কিমান হ'ব আপোনাৰ 32 এটো কিমান হ'ব আপোনাৰ 64 এটা 63 লগত যদি মই 64 এড কৰো কিমান 6 3 কিমান হ'ব 7 হ'ব 6 6 12 127 হ'ব সো এটো 127 এনেকৈ ওলাই আছে ঠিক আছে আপোনালোকে যদি ডিফাৰেন্সটো বিচাৰে আৰু যদি আপোনালোকে এনেকৈ কৰিব 3 * কিমান হ'ব আপোনাৰ 3 * 2 2 গুণ 6 হয় ন 6 + 1 কিমান হ'ব আপোনাৰ 7 ঠিক আছে সো এটা এনেকৈ হ'ব সো নেক্সট যদি মই কৰো যে 7 ক যদি কৰো 7 * 2 হয় ন 7 * 2 কিমান হ'ব আপোনাৰ 14 14 ৰ লগত যদি 1 প্লাস কৰো কিমান হ'ব আপোনাৰ 15 হ'ব সো 15 ৰ লগত যদি মই আকৌ 2 মাল্টিপল কৰো কিমান হ'ব আপোনাৰ 30 হ'ব 30 প্লাস যদি মই 1 কৰো কিমান হ'ব আপোনাৰ 31 হ'ব সো 31 * 2 কৰিলে কিমান হ'ব আপোনাৰ 62 হ'ব প্লাস 1 কৰিলে কিমান হ'ব আপোনাৰ 63 ইয়াত অলৰেডি আছে হেকিটা আৰু 63 * 2 যদি কৰো কিমান হ'ব আপোনাৰ 6 হ'ব কিমান হ'ব 12 মানে 126 প্লাস 1 কৰিলে কিমান হ'ব আপোনাৰ 127 আপোনালোকে এটো ফলো কৰিব পাৰে আপোনালোকে এটো ফলো কৰিব যেটো ভাল লাগে আপোনালোকে এপ্লাই কৰিব পাৰে ইয়াৰ আনসাৰটো হ'ব আপোনাৰ সি ইজ দা কাৰেক্ট আনসাৰ যি সকলে সি কৈ আছে তেওঁলোকৰ আনসাৰটো কাৰেক্ট হৈছে ঠিক আছে মনত ৰাখিব এক্সাম পইণ্ট অফ ভিউ পৰা যথেষ্ট গুৰুত্বপূৰ্ণ হয় কিন্তু ঠিক আছে এবাৰ প্লিজ শেয়াৰ কৰিবা সকলোৱে এবাৰ লাইক কৰিবা সেশনটো যি কেজনে চাই আছে প্লিজ এবাৰ লাইক এণ্ড শেয়াৰ কৰি দিবা ঠিক আছে হ'ব তো নেক্সট কোৱেশ্চনলৈ যাওঁ ইয়াৰ আনসাৰটো কি হ'ব যে ফাইন্ড দা নেক্সট নাম্বাৰ ইন দা সিৰিজ নেক্সট নাম্বাৰটো কি হ'ব দিবা আনসাৰটো কোনে দিবা কোনোবাই দিবা নে আনসাৰটো সো যি সকলে চাই আছে প্লিজ এবাৰ জনাবা আনসাৰটো ইয়াৰ কি হ'ব তো চাও সেশনটো কি হ'ব চাব সো এটা চাব মই এটা আৰু এটা কৰিছো এটা গ্যাপটো চাও ডিফাৰেন্স চাও এটা 6 4 কিমান ইয়াত কিমান 6 আৰু 2 কিমান হ'ব 4 ইয়াতে কিমান 12 আৰু 6 কিমান 6 হ'ব আৰু এটো কিমান হ'ব আপোনাৰ 8 আৰু এটো কিমান হ'ব আপোনাৰ 10 আৰু এটো কিমান হ'ব আপোনাৰ 12 হয় ন এটা ইয়াত যদি এটা এড কৰি দিও কিমান হ'ব 32 সৰি 42 হ'ব হয় ন 42 আনসাৰটো হ'ব কিমান বি বি ইজ দা কাৰেক্ট আনসাৰ ইয়াত আকৌ এনেকৈ কৰিব পাৰি নেকি যে 2 * 3 কিমান হ'ব 6 6 * 4 6 * কিমান হ'ব 2
6 into 2 হয় না কিমান হ'ব আপোনাৰ 12 হয় না 12 into 3 এটো এনেকে নহব এটো এনেকে নহব এটো এনেকে ডিফাৰেন্সটো এনেকে এনে মোক চাইছিল এনেকে কৰিব পাৰি নেকি এনেকে কৰিব পাৰিব সো এটা এনেকেও কৰিব পাৰি কৰো বুলি ক'লে এনেও কৰিব পাৰি হ'ব দে এটো 1 into 2 কৰিলে কিমান হ'ব 2 হ'ব হয় ন সো নেক্সট আপোনাৰ 6 এটো 2 হ'ব 6 টো আহিলে কিমান হ'ব 2 into আপোনাৰ 3 কৰিলে কিমান হ'ব 6 আকৌ নেক্সট আহিলে আপোনাৰ 12 12 আহিলে কিমান হ'ব 3 into 4 হয় ন 3 into আপোনাৰ কিমান হ'ব 14 4 গুণ 12 হ'ব হয় ন নেক্সট আপোনাৰ আহিলে নেক্সট কিমান আহিলে আপোনাৰ 20 20 তে আহিলে কিমান হ'ব 4 into কিমান হ'ব আপোনাৰ 5 কিমান হ'ব আপোনাৰ 20 হয় ন 20 আৰু নেক্সট আপোনাৰ কিমান আহিলে 30 30 টো কিমান হ'ব 5 into 6 হ'ব 5 into 6 কিমান হ'ব আপোনাৰ 5 into কিমান হ'ব 6 হ'ব 30 হ'ব আকৌ নেক্সট আপোনাৰ কিমান হ'ব এটো 5 আছে না এটো 6 into 7 কৰি দিলো মই 6 into 7 কৰিলে কিমান হ'ব 42 yes এভাগেও কৰিব পাৰে আপোনালোকে এটো ভাগেও আপোনালোকে এপ্লাই কৰিব পাৰে ইয়া এনেকে নকৰে আপুনি এভাগে এটো কৰিব পাৰে ঠিক আছে সো মনত ৰাখিব এক্সাম পইণ্ট অফ ভিউ পৰা যথেষ্ট গুৰুত্বপূৰ্ণ হয় ঠিক আছে সো এনেকুৱা ধৰণৰ কোৱেশ্চনছ বিলাক আপোনালোকৰ অহাৰ চান্স আছে ঠিক আছে হ'ব সো নেক্সট কোৱেশ্চনলৈ যাওঁ ইয়াৰ আনসাৰটো কি হ'ব ফাইন্ড দা নেক্সট নাম্বাৰ ইন দা সিৰিজ 81 27 9 3 and 1 কি হ'ব কি হ'ব আনসাৰটো দিবানে ইয়াৰ আনসাৰটো কি হ'ব সো প্লিজ এক্সামলৈ বেছি দিন নাই যিসকলে চাব মানে যিসকলে এক্সামটো এবাৰ সিৰিয়াসলি দিম বুলি ভাবিছে বা আৰু এবছৰ ওয়েট কৰিবলৈ মন নাই যিসকলৰ মানে সিৰিয়াসলি মানে সৰকাৰি চাকৰি এটা কৰিবৰ কাৰণে মন আছে প্লিজ আপোনালোকে সদায় সেশনটো এটেম্প কৰিব আৰু যিমান পাৰো আমি আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম আপোনালোকে ফ্ৰী ADRE কোচিং যেটো আমাৰ ডেইলি লাইভ ক্লাছ হয় হেতু আপোনালোকে এটেম্প কৰিবলৈ চেষ্টা কৰিব আৰু যদি আপোনালোকে প্ৰবলেম পায় কিবা আপোনালোকে আমাক কমেন্ট সেকশনত জনাবও পাৰে যে আপোনালোকে এটো ক্লাছ আনিব লাগে এটো কৰিব লাগে ঠিক আছে সো যিসকলে ইন্টাৰেস্টেড হয় প্লিজ এবাৰ সকলোৱে সেশনটো আপোনালোকৰ যিমানবোৰ ফ্ৰেন্ড আছে সকলোকে এবাৰ শেয়াৰ কৰিব আৰু এবাৰ লাইক কৰিবলৈ নাপাহৰিব ঠিক আছে সো আপোনালোকৰ এটা লাইক আৰু কমেন্টে আমাক পুনৰবাৰ ভিডিও বনাবলৈ বা ক্লাছবোৰ কৰিবৰ কাৰণে আমাক উৎসাহিত কৰে ঠিক আছে সো আমাৰ যিবিলাক কনসেপ্ট হয় হে কনসেপ্ট বিলাক আপোনালোকে যদি ইয়াতকৈ ভালকে পাব বিচাৰে আমাৰ যিবিলাক পেইড ক্লাছ হয় হে পেইড ক্লাছ বিলাকতো আপোনালোকে এটেম্প কৰিব পাৰে আৰু বহুত কম হেয় দিয়া থাকে কেটা ফাৰ্স্ট সেল লাগি থাকে তাতো আপোনালোকে জানিব পাৰে যাব পাৰে আমাৰ এটা ইম্প্যাক্ট কেৰিয়াৰ টিউটোৰিয়েলছ বুলি এটা ইম্প্যাক্ট কেৰিয়াৰ টিউটোৰিয়েলছ বুলি এটা আপোনাৰ এপ আছে ঠিক আছে সেই এপটোত গলে এপটো ডাউনলোড কৰিলে আপোনালোকে তাৰ পৰা বহুতখিনি আপোনালোকে ফ্ৰী ক্লাসও পাই যাব আৰু ফ্ৰী মেটেৰিয়েলসও পাই যাব ঠিক আছে সো তাতে আপোনালোকে গম পাই যাব সো ইয়াৰ কোৱেশ্চন আনসাৰটো কি হ'ব ইয়াতে সো এটো আপোনাৰ কি হ'ব এটো কমি যোৱা সিৰিজ দেখাই আছে হয় সো 81 ক যদি মই আচ্ছা 81 ক যদি 3 ডিভাইডেড কৰো কিমান হ'ব 27 হ'ব হ'ব সো 27 ক যদি মই 3 ডিভাইডেড কৰো কিমান হ'ব আপোনাৰ 9 হ'ব তো 9 ক যদি মই 3 ডিভাইডেড কৰো কিমান হ'ব আপোনাৰ 3 হ'ব আৰু ঠিক আকৌ ঠিক যদি মই 3 ডিভাইডেড কৰো কিমান হ'ব আপোনাৰ 1 হ'ব ও 1 ক যদি 3 ডিভাইডেড কৰো কিমান হ'ব 1/3 মানে পইণ্টত আহিব সামথিং কিমান হ'ব 0.33 সামথিং কিবা হ'ব গটিকে ইয়াত 0.33 নাই 1/3 আছে গটিকে বি ইজ দা কারেক্ট আনসার যি সকলে বি কৈ আছে বা বি ভাবিছা তেওঁলোকৰ আনসারটো কারেক্ট হ'ব ঠিক আছে মনত ৰাখিবা এক্সাম পইণ্ট অফ ভিউ পৰা বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে সো নেক্সট কোৱেশ্চনটোলৈ যাবা ইয়াতে দিয়া আছে a sum of 10,000 is invested at the 10% per annum compound interest for 2 years what will be the compound interest 10000 টকা বাৰ্ষিক আয়ৰ 10% চক্ৰবৃদ্ধি সুতত 2 বছৰৰ বাবে বিনিয়োগ কৰা হৈছিল কিন্তু চক্ৰবৃদ্ধি সুত কিমান হ'ব এটো খুলিছে
ইয়াৰ আনসাৰটো কি হ'ব জনাব এবাৰ সো ইয়াৰ পিছত আমাৰ হৰকন ছাৰ আহি আছে হৰকন ছাৰে আমাৰ জিকে ক্লাছখিনি কৰিব ঠিক আছে জিকে ক্লাছটো কৰিব সো ইয়াতে চাব ইয়াতে মই শৰ্টকাটে কৰিছোঁ কিমান দিয়া আছে 10% দিয়া আছে আপোনাৰ এনেকুৱা আছিলে ন ষ্ট্ৰাকচাৰটো এনেকুৱা আছিলে সো মনত আছে চাগে সবৰ সো 10% মিন্স 1/10 1/10 ইয়াত লাগিলে ইয়াতো লাগিব আৰু ইয়াতো 1/10 লাগিব ঠিক আছে সো কিমান দিয়া আছে আপোনাৰ 10000 দিয়া আছে 10000 দিয়া আছে হয় ন সো ইয়াতে চাব এতিয়া মই এটো যে কাটি দিলে কিমান থাকিব আপোনাৰ ইয়াতে 1000 হ'ব ইয়াতে 1000 হ'ব ইয়াতে 1000 হ'ব সো আকৌ এটো যে কাটিলে কিমান হ'ব আপোনাৰ ইয়াতে 100 হ'ব হয় ন সো কম্পাউণ্ড ইন্টাৰেষ্টৰ কথা কৈছে যদি সিম্পল ইন্টাৰেষ্টৰ কথা খুদিলে হয় এসআই ইকুৱেল কিমান হ'ব আপোনাৰ এটা এড কৰি দিলে হ'ল এসআই আপোনাৰ কিমান হৈ যাব 2000 ঠিক আছে মানে 10000 টকা 2 বছৰৰ কাৰণে এসআইটো কিমান হ'ব আপোনাৰ 2000 টকা হ'ব হয় ন আৰু কম্পাউণ্ড ইন্টাৰেষ্টটো যদি মই খুদু 2000 টকাৰ লগত আপোনাৰ কিমান হ'ব এই গুটি কিটা এড হৈ যাব প্লাস কিমান হ'ব 100 মানে কিমান হ'ব আপোনাৰ 2100 গতিকে 2100 ইজ দা কাৰেক্ট আনসাৰ অপচন ইয়াত আছে নে আছে অপচন বি ইজ দা কাৰেক্ট আনসাৰ ঠিক আছে মনত ৰাখিব এনেকুৱা ধৰণৰ কোৱেশ্চনছ বিলাক আপোনালোকে দেখিবলৈ পাব ঠিক আছে হ'বনে বাৰু হ'ব সবে স্ক্ৰিনশ্বট মাৰি ল'ব যদি বুজি পোৱা নাই চাব পাৰিব নিজে ঠিক আছে ফৰ্মুলাত যদি কৰিব বিচাৰে আপোনালোকে এনেকৈ কৰিব পাৰে যে CI ইকুৱেল কিমান হ'ব আপোনাৰ P into 1 plus R by 100 to the power n minus P এইটো আপোনালোকে কম্পাউণ্ড ইন্টাৰেষ্টটো এনেকৈ সলভ কৰিব পাৰে এইটো ফৰ্মুলাত যদি আপোনালোকে বুজি পোৱা নাই মই ফৰ্মুলাটো সলভ কৰাই দিম ঠিক আছে বুজি পাইছানে বাৰু হ'ব সো নেক্সট ক্লাছ লৈ যাওঁ নেক্সট স্লাইড লৈ যাওঁ এটা চাব এটা দিয়া আছে 8000 টকায় 5 বছৰত 2400 টকা ফল খুট লাভ কৰে তাৰ বাৰ্ষিক খুটৰ হাৰ উলিয়াবলৈ কৈছে যে 8000 টকা কিমান কৈছে 5 বছৰত 2400 টকা ফল খুট লাভ কৰে বুলি কৈছে এজ সিম্পল ইন্টাৰেষ্ট পায় বাৰ্ষিক খুটৰ হাৰ উলিয়াবলৈ কৈছে কিমান হ'ব কি হ'ব ইয়াৰ আনসাৰটো পাৰিবানে এটা ফৰ্মুলাটো কি আছিল ফৰ্মুলাটো আপোনালোকে হয়তো জানেই চাগে এসআই ইকুৱেল কিমান হ'ব আপোনাৰ এসআই ইকুৱেল কিমান হ'ব আপোনাৰ PRT divided by 100 মানে প্ৰিন্সিপাল ৰেট অফ ইন্টাৰেষ্ট টাইম এটা যদি মোক প্ৰিন্সিপালটো উলিয়াব দিয়ে মানে P ইকুৱেল কিমান হ'ব আপোনাৰ cos মাল্টিপল কৰি দিয়ে ডাইৰেক্ট SI হয় ন তাৰপিছত কিমান R into T আৰু যদি মোক ৰেট অফ ইন্টাৰেষ্টটো উলিয়াবলৈ দিয়া হয় কিমান হ'ব 100 into কিমান হ'ব SI ডিভাইডেড বাই কিমান হ'ব আপোনাৰ ডিভাইডেড বাই কিমান হ'ব P into কিমান হ'ব P into T নেক্সট আপোনাৰ যদি আপোনাৰ T টো উলিয়াবলৈ দিয়া হয় 100 into কিমান হ'ব আপোনাৰ 100 into SI divided by কিমান হ'ব P into R এতিয়া আমাক উলিয়াবলৈ দিছে কি আমাক উলিয়াবলৈ দিছে ৰেট অফ ইন্টাৰেষ্ট তেনেহলে ফৰ্মুলা আমাৰ এটো এপ্লাই হ'ব ঠিক আছে সো এতিয়া এই ফৰ্মুলাটো এপ্লাই কৰি আমি কোৱেশ্চনটো সলভ কৰিম ইয়াতে কিমান হ'ব
R is equal to কিমান দিয়া আছে আপোনাৰ 100 into SI divided by কিমান হ'ব আপোনাৰ P into কিমান হ'ব P into T এটা 100 into SI means কিমান দিয়া আছে আপোনাৰ 2400 এটা দিয়া আছে হয় না 2400 so next আপোনাৰ P মানটো কিমান দিয়া আছে 8000 দিয়া আছে হয় না আৰু next time to কিমান দিয়া আছে আপোনাৰ 5 বছৰ দিয়া আছে so মই এই দুটা 0 কাটি দিলো হয় না আকৌ এটো 0 কাটি দিলো হয় না 5 এ কাটিলো 5 দুগুণ কিমান হ'ব 10 হ'ব আকৌ 2 এ কাটিলো 2 4 গুণ কিমান হ'ব 8 হ'ব 4 এ কাটিলো 4 6 গুণ কিমান হ'ব 24 হ'ব গতিকে কিমান হ'ব আপোনাৰ 6% গতিকে অপচনটো হ'ব 6 ইজ দ্য কাৰেক্ট আনসাৰ অপচন বি যি সকলে বি কৈ আছে তেওঁলোকৰ আনসাৰটো কাৰেক্ট হৈছে ঠিক আছে বুজি পাইছেনে বাৰু সো এবাৰ প্লিজ লাইক কৰিব সেশনটো যদি ভাল লাগিছে সেশনটো লাইক কৰিব এবাৰ শেয়াৰ কৰি দিব ঠিক আছে হ'ব সো নেক্সট আকৌ আপোনালোকক কৈ দিওঁ যে আপোনালোকক আকৌ এবাৰ মনত পেলাই দিওঁ যে আমাৰ অহা 9 আগষ্ট তাৰিখে আপোনালোকৰ এসিষ্ট আহি আছে যি সকলে এসিষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় যি সকল ষ্টুডেন্টে এসিষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় তেওঁলোকক জনাব বিচাৰিছো এসিষ্ট হৈছে আপোনাৰ আসাম ষ্টেট সাৰ্ভিস ইম্পেক্ট স্কলাৰশ্বিপ টেষ্ট যি সকল ষ্টুডেন্টে পঢ়াৰ কাৰণে বহুত অসুবিধা হয় তেওঁলোকৰ কাৰণে এই সুবিধাটো অনা হৈছে আৰু এই স্কলাৰশ্বিপটো জৰিয়তে আপোনালোকে 100% পৰ্যন্ত আপোনালোকে ফ্ৰী পাব আৰু যিজন টপ পজিশনত থাকিব তেওঁ 100% ফ্ৰী হ'ব আৰু যিজন সেকেন্ড পজিশনত থাকিব তেওঁ 90% ফ্ৰী হ'ব আৰু যিজন আপোনাৰ 60% ফ্ৰী হ'ব তেওঁ থাৰ্ড টু পজিশনত থাকিব তেওঁ আপোনাৰ 60% ডিসকাউন্ট পাব আৰু 6 পৰা 10 পজিশনত যি থাকিব আপোনাৰ 40% ডিসকাউন্ট হ'ব আৰু যিজন আপোনাৰ 30% হ'ব যিজনে আপোনাৰ 30% পাব 30% পোৱা ক্যান্ডিডেট জন হল আপোনাৰ এক্সামটোত আপোনালোকে বহিলে হল অনলি এক্সামটোত আপুনি কি কৰিব লাগিব বহিলে আপুনি যিকোনো কোৰ্সত আপোনালোকে 30% ডিসকাউন্ট পাই যাব ঠিক আছে সো হেতু কথা মনত ৰাখিব আৰু 9 আগষ্ট কি কলো আপোনালোকক 9 আগষ্ট 9 তাৰিখ 9 আগষ্ট ঠিক আছে 9 আগষ্টত আপোনালোকৰ এক্সামটো হ'ব ডিসি বাংলৰ ৰুট নৰ্থ লখিমপুৰ আৰু আপোনালোকৰ যদি কিবা অসুবিধা হয় বা কিবা আপোনালোকৰ কাৰোবাৰ ৰেজিষ্ট্ৰেচনৰ কাৰণে অসুবিধা হয় 8638411050 এই নম্বৰটোত আপোনালোকে কল কৰিলে আটাইবোৰ ইনফৰমেশন আপোনালোকে পাই যাব ঠিক আছে আৰু নেক্সট কোৱেশ্চনলৈ যাওঁ এতিয়া কি কোৱেশ্চন ডিসকাস কৰি আছিল আমি চাওঁ এবাৰ তো ইয়াৰ আনসাৰটো হ'ব 6% নেক্সট চাওঁ ইয়াৰে দিয়া আছে যে এ আৰু বি ক্ৰমে 40000 আৰু 60000 ব্যৱসায় বিনিয়োগ কৰে কি কৈছে এ আৰু বি হয় ন এ আৰু বি দুজন বন্ধুৱে কি কৈছে আপোনাৰ 40000 আৰু 60000 কি কৈছে বিনিয়োগ কৰে বুলি কৈছে হয় ন বিনিয়োগ কৰে আৰু ব্যৱসায়ত বিনিয়োগ কৰে এবছৰৰ শেষত মুঠ লাভ 25000 টকা হয় আকৌ এবছৰৰ পিছত 1 ইয়াৰ পিছত আপোনাৰ 25000 টকা লাভ হয় বুলি কৈছে হয় ন আৰু বি লাভৰ অংশ কিমান হ'ব এটো সুধিছে এটো আপোনালোকৰ হয়তো সকলোৱে গম পাইছে এটো কিহৰ কোৱেশ্চনছ হয় আমাৰ পাৰ্টনাৰশ্বিপৰ কোৱেশ্চনছ হয় ঠিক আছে আৰু এনেকুৱা ধৰণৰ কোৱেশ্চনছ বিলাক আমি কেনেকৈ ডিল কৰিম আপোনালোকক যদি শৰ্ট আজি মই ট্ৰেডিশনেল মেথডে কৰাই দিম আপোনালোকক যদি শৰ্টকাট লাগে আপোনালোকে প্লিজ আমাৰ কমেন্ট সেকশনত জনাব আৰু যদি আপোনালোকে বিচাৰে আমাৰ পেইড ক্লাছও জয়েন হ'ব পাৰে ইয়াৰ আনসাৰটো কি হ'ব এবাৰ জনাব কি হ'ব আনসাৰটো কোনে দিবা বিৰ শেয়াৰ কিমান হ'ব আপোনাৰ এটো কিমান আছিল আপোনাৰ 40000 ন বিৰ আপোনাৰ কিমান আছিল এটা ৰেশিও কৰি লওক আপোনালোকে এটো ৰেশিও কৰিলে আৰু সুবিধা হ'ব এটো আপোনাৰ কিমান হ'ব ৰেশিও কৰিলে কিমান হ'ব আপোনাৰ 4:6 কিমান হ'ব 4:6 হৈ যাব হয় ন সো 4:6 হয় ন 4:6 হৈ যাব 4:6 মানে কিমান 2:3 হৈ যাব 2:3 হৈ যাব এ আৰু বি ৰেশিও কিমান হ'ব আপোনাৰ 2:3 হৈ যাব ঠিক আছে তো টোটাল ৰেশিওটো আমাৰ কিমান হ'ব আপোনাৰ 5 টোটাল ৰেশিও কিমান হ'ব আপোনাৰ 5 হ'ব 2 + 3 হয় না মানে বুজি পাইছে চাগে 2 + 3 কিমান হ'ব আপোনাৰ 5 হ'ব ঠিক আছে
সো এটা বি শেয়াৰটো খুদিছে বি শেয়াৰটো খুদিছে বি আপোনাৰ কিমান আছিল 3 আছিল হয় ন গটিকে 3 টোটাল ৰেশিও কিমান আছিল আপোনাৰ টোটাল ৰেশিও কিমান আছিল 5 3/5 ইনটু কিমান হ'ব আপোনাৰ 60000 সৰি 60000 নহব কিমান হ'ব কিমান পাইছিল আমাৰ প্লাসটো কিমান আছে 25000 গটিকে 25000 টো মই ইয়াত লিখি ললো হয় ন সো পাছে যদি মই কাটো 5000 কিমান হ'ব আপোনাৰ 25 মানে আপোনাৰ 5000 কিমান হ'ব 3 ইনটু 5000 means কিমান হ'ব আপোনাৰ আনসাৰটো হ'ব 15000 গটিকে আপোনাৰ বি শেয়াৰটো কিমান হ'ব আপোনাৰ 15000 অপচন আপোনাৰ সি ইজ দা কাৰেক্ট আনসাৰ যিজনে আপোনাৰ মানে 60000 বিনিয়োগ কৰিছিল বা 60000 তেওঁ ইনভেস্ট কৰিছিল আপোনাৰ কিমান পাব 15000 পাব আৰু যিজনে আপোনাৰ ধৰা হক যদি আমাৰ এটা বি কথা কৈছে আমি বি আনসাৰটো দিছো যদি আপোনাৰ এ কথা যদি খুদিলে হয় তাতে আমি ডাইৰেক্ট আমি লিখিব পাৰিলো হলে 2/3 সৰি 2 বাই কিমান হ'ব 2/5 ইনটু কিমান হ'ব আপোনাৰ 25000 ঠিক আছে সো এটো ক্যান্সেল কৰিলে কিমান হ'ব আপোনাৰ এটা 5000 হ'ব ইয়াৰ আনসাৰটো কিমান হ'ব আপোনাৰ 10000 অফ কোৰ্স এটো কথা আপোনালোকে নিজে গম পাব যে ইয়াত যদি 15000 টকা এজনে ইনভেস্ট 15000 টকা যদি এজনে লাভ পায় এজনে আপোনাৰ 10000 টকা পাব কাৰণ টোটাল আমাৰ লাভটো কিমান আছিল 25000 আছিল হয় ন গটিকে 10 প্লাস 15 কিমান হ'ব 25000 হ'ব বুজি পালে সো এনেকৈ আপোনালোকে কোৱেশ্চনছ বিলাকৰ লগত ডিল কৰিব লাগিব ঠিক আছে মনত ৰাখিবা কম্পিটিটিভ এক্সামৰ ফালৰ পৰা এইবিলাক বহুত ইম্পৰ্টেন্ট কোৱেশ্চনছ হয় ঠিক আছে নেক্সট চলে যাও ইয়াৰ আনসাৰটো কি হ'ব হেল্ল হয় তোমালোকৰ আজি টেষ্ট হ'ব টেষ্ট মক টেষ্ট হ'ব এই টেষ্টটো এটেম্প কৰিবই লাগিব কম্পালসৰি ইয়াৰ আনসাৰটো কি হ'ব এবাৰ জনাব তো ইয়াৰ আনসাৰটো জনাবা প্লিজ কি হ'ব ইয়াৰ আনসাৰটো তো এজন পৰীক্ষাৰ্থী নম্বৰ 400 পৰা 460 লৈ বৃদ্ধি পালে প্ৰথমতে পাইছিলে তেওঁ যেনিবাকে প্ৰথম 400 নম্বৰ পালে ঠিক আছে 400 নম্বৰটো তেওঁ আপোনাৰ 400 নম্বৰ তেওঁ ভাবিলে যে মই 400 নম্বৰ পাব নালাগিছিলে তাতকৈ বেছি পাব লাগিছিলে কিন্তু তেওঁ কি কৰে ৰিকল কৰি দিলে ৰিকল মানে বুজি পাইছে চাগে আকৌ ৰিচেকৰ কাৰণে দি দিলে কিমান বৃদ্ধি হৈ আহিলে আপোনাৰ 460 লৈ পালে মানে এতিয়া কথাটো হৈছে যে কিমান পাৰ্সেন্ট বৃদ্ধি পালে সেই বস্তুটো খুদিছে ইয়াতে গতিকে ইয়াৰ আনসাৰটো কি হ'ব এবাৰ জনাবা যিসকলে চাই আছে প্লিজ এবাৰ জনাবলৈ ট্ৰাই কৰিবা ইয়াৰ আনসাৰটো কি হ'ব টোটাল আমাৰ কিমান আছিল 400 পৰা 460 লৈ বৃদ্ধি পালে অফ কোৰ্স তোমালোকে গম পাইছে কিমান মাৰ্কস বাঢ়িছে আপোনাৰ 60 নম্বৰ মাৰ্ক টোটাল 60 মাৰ্কস বাঢ়িছে ইয়াতে হয় ন এতিয়া ইয়াত আমাৰ ইনক্ৰিজ হৈছে ন ইনক্ৰিজটোৱে কৰিছে কিমান পাৰ্সেন্ট ইনক্ৰিজ হৈছে কৰিছে তো ইনক্ৰিজ ডিভাইডেড বাই কিমান হ'ব ইনক্ৰিজ ডিভাইডেড বাই কিমান হ'ব অৰিজিনাল কি হ'ব অৰিজিনাল মাৰ্কসটো হ'ব ইনটু কিমান হ'ব আপোনাৰ ইনটু কিমান হ'ব আপোনাৰ 100 বুজি পাইছে হ'ব সো এটা 60 ডিভাইডেড বাই কিমান হ'ব আপোনাৰ 60 ডিভাইডেড বাই কিমান হ'ব আপোনাৰ 400 ইনটু কিমান হ'ব আপোনাৰ 100 ঠিক আছে গতিকে মই এটা যদি মই ক্যান্সেল কৰো কিমান হ'ব এটা 0 এটা যদি ক্যান্সেল কৰিলো 4 কাটলে 4 15 কিমান হ'ব আপোনাৰ 60 গতিকে 15% ইজ দা কাৰেক্ট আনসাৰ অপচন আছে নে আছে গতিকে আপোনাৰ ইয়াতে সি হ'ব অপচন সি ইজ দা কাৰেক্ট আনসাৰ যিসকলে সি কৈ আছে তেওঁলোকৰ আনসাৰটো কাৰেক্ট হ'ব ঠিক আছে মনত ৰাখিব এক্সাম পইণ্ট অফ ভিউ পৰা যথেষ্ট গুৰুত্বপূৰ্ণ ইয়েস ৰামজিত পায়েং 15% ইয়েস প্ৰাঞ্জন 15% is the correct answer so regular class বিলাক অ্যাটেম্প কৰিবলৈ ট্ৰাই কৰিবা প্লিজ যিসকলে চাই আছে তেওঁলোকক কৈছো সো সেশনটো যদি ভাল লাগিছে প্লিজ এবাৰ লাইক কৰিবা লগতে শেয়াৰ কৰি যিমান পাৰা ঠিক আছে তো নেক্সট চাবা দুটা সংখ্যাৰ অনুপাত দিয়া আছে 3:5 প্ৰথম সংখ্যাটো 24 লৈ বৃদ্ধি প্ৰথম সংখ্যাটোত 24 লৈ দ্বিতীয় সংখ্যাটোত কিমান হ'ব বুলি কৈছে তো ৰেশিও অফ টু নাম্বাৰ ইজ 3:5 if the first number is 24 what is the second numberটো কি হ'ব এটো খুদিছে
ৰেচিঅ অফ টু নাম্বাৰছ দিয়া আছে কিমান 3:5 দিয়া আছে মনত ৰাখিব কিমান দিয়া আছে 3:5 হয় না ৰেচিঅটো কিমান দিয়া আছে আপোনাৰ 3:5 দিয়া আছে টোটাল আপোনাৰ কিমান দিয়া আছে 3:5 আপোনাৰ 3 নম্বৰ পাৰ্টত কি দিয়া আছে হয় না 3:5 ৰ ৰেচিঅৰ হয় না if the first number to কিমান দিয়া আছে 24 মানে তিনটা পাৰ্ট ইকুৱেল টু কিমান হ'ব আপোনাৰ 24 হয় না তিনটা পাৰ্ট ইকুৱেল টু কিমান হ'ব আপোনাৰ 24 গটিকে পাৰ্ট যে এটা পাৰ্টত কিমান হ'ব 24 ডিভাইডেড বাই কিমান হ'ব 3 কিমান হ'ব আপোনাৰ 8 মানে ইয়াৰ আনসাৰটো কিমান হ'ব 40 হ'ব আপোনালোক হয়তো অলৰেডি গম পাইছে জাগে পাঁচটা পাৰ্টত কিমান হ'ব 5 * 8 ইয়াৰ আনসাৰ হ'ব আপোনাৰ 40 40 ইজ দা কাৰেক্ট আনসাৰ ঠিক আছে মনত ৰাখিব এনেকুৱা ধৰণৰ কোৱেশ্চনছ বিলাকে আপোনালোকে দেখিবলৈ পাব ঠিক আছে সো যিসকলে ৰেগুলাৰ সেশনটো এটেম্প কৰিব আপোনালোকে চাব যে আপোনালোকে 15-20 টা ক্লাস এটেম্প কৰাৰ পিছত আপোনালোকৰ লেভেলটো কিমানলৈ আগবাঢ়ি গৈছে আপোনালোকে সেই বস্তুটো মন কৰিব ঠিক আছে সো ৰেগুলাৰ যদি আপোনালোকে এনেকৈ প্ৰেক্টিস কৰে বা এনেকৈ যিকোনো টপিকত প্ৰেক্টিস কৰে তেতিয়া আপোনালোকৰ যেহেতু এক্সাম নিজে সমাগত হয় আপোনাৰ এই বছৰৰ শেষলৈ চাগে এই বছৰ আগতে আপোনাৰ নটিফিকেশন আহি যাব কিন্তু এই বছৰ যদি আপোনালোকে চাকৰিটো নাপায় তেনেহলে আপোনালোকে আৰু 1-2 বছৰৰ কাৰণে আপোনালোকে বা 3 বছৰৰ কাৰণে আপোনালোকে ওয়েট কৰিব লগা হ'ব পাৰে ঠিক আছে গটিকে হেতু ভবাতকৈ আপোনালোকে এতিয়াৰ পৰা ভালকে পঢ়ক নিশ্চয় আপোনালোকে সাকসেস হ'ব তাৰে কামনা কৰিছো সো ৰেগুলাৰ পাৰিলে ক্লাস বিলাক এটেম্প কৰিবলৈ ট্ৰাই কৰিব ঠিক আছে সো নেক্সট কোৱেশ্চন টুলে যাও ইয়াৰ আনসাৰটো চাব যে 840 টকা এ আৰু বি ৰ মাজত 3:4 অনুপাতত ভাগ কৰা হয় তে বি ৰ অংক কিমান হ'ব এটো খুদিছে ইয়াত বি ৰ অংক কথা খুদিছে কি হ'ব আপুনি আহিব পাৰে কি হ'ব ইয়াৰ আনসাৰটো So 480 বুলি কৈ আছে 480 yes 480 কৈ আছে ৰমজিত পাएंगे 480 বুলি কৈ আছে তো এটা দিয়া আছে ডিভাইড 840 between a and b in the ratio এটা 3x plus কিমান হ'ব আপোনাৰ 4x ইকুৱেল টু কিমান হ'ব আপোনাৰ 840 হয় না সো এটা কিমান হ'ব আপোনাৰ 7x হয় না 7x ইকুৱেল টু কিমান হ'ব আপোনাৰ 840 হ'ব সো x ইকুৱেল টু কিমান হ'ব আপোনাৰ 840 ডিভাইডেড বাই কিমান হ'ব 7 হ'ব হাতেৰে কৰিলে কিমান হ'ব 7 বাৰং মানে 120 হ'ব সো এটা খুদিছে যে বি ৰ অংক কিমান হ'ব বি আপোনাৰ কিমান আছিল 4 আছিল 4 into কিমান হ'ব আপোনাৰ 120 আনসাৰটো কিমান 4 বাৰং 48 480 So 480 is the correct answer যিসকলে 480 কৈ আছে তেওঁলোকৰ আনসাৰটো কাৰেক্ট হৈছে মনত ৰাখিব এক্সাম পইণ্ট অফ ভিউ পৰা ইম্পৰ্টেন্ট হয় আৰু এনেকুৱা ধৰণৰ আখে-পাখে যিমানবোৰ কোৱেশ্চনছ আছে সেই কোৱেশ্চনবোৰ আপোনালোকক মই কৰাই দিম একেবাৰে শেষলৈকে আপোনালোকে যদি চাই থাকে যে আমাৰ ADRE এক্সাম অহালৈকে আৰু যিসকলে অলৰেডি আগতে আমাৰ আসাম পুলিচৰ এক্সাম বিলাক দিছে বা আসাম পুলিচৰ ক্লাছ বিলাক কৰিছিলে আমাৰ ADRE টাইমতে হওক বা আসাম পুলিচৰ যেতিয়া সেশন বিলাক হৈছিল তেতিয়া এটেম্প কৰিছিলে তেওঁলোক বহুত সকলে মানে বহুতো তেওঁলোক মানে সাকসেস হৈ গল মানে মিনিমাম আপোনাৰ হেতু টাইমত 200 ক্যান্ডিডেট আপোনালোকৰ লাইভত আহে ঠিক আছে 200ৰ ভিতৰত আপোনালোকে মিনিমাম 120 টা 130 জন মানে অলৰেডি ক্লিয়াৰ কৰিছে ঠিক আছে সো সেই কাৰণে কো আপোনালোকে ৰেগুলাৰ ক্লাছ বিলাক এটেম্প কৰিবলৈ নাপাহৰিব আমি ডেইলি আপোনাৰ স্যাটাৰডে আমি মাৰাথন ক্লাছ আনিম আৰু বাকি 6টা দিনত আমি এনেকুৱা ধৰণৰ আপোনাৰ পাৰ্ট টাইম যিবিলাক ক্লাছ হয় যেনে আপোনাৰ 90 ডেজ ফ্ৰী ADRE কোচিং আৰু লগতে আপোনাৰ থাকিব GK থাকিব ৰিজনিং থাকিব ম্যাথছ থাকিব ইংলিশ থাকিব এনেকুৱা ধৰণৰ ক্লাছ বিলাক আপোনালোকে বাকি 6টা দিনত পাই যাব ঠিক আছে আৰু বাকি স্যাটাৰডে আপোনালোকে কি পাই যাব মাৰাথন ক্লাছ আপোনালোকে পাই যাব মনত ৰাখিব আৰু এটা কথা আপোনালোকক ক'ব বিচাৰিছো যে মোৰটো আপোনাৰ এটা বৰ্তমান শেষে হৈছে কোৱেশ্চনছ আপোনাৰ মোক শেষ হৈছে এটা আপোনাৰ হৰকন ছাৰ আপোনালোকক কৰাব তাৰ আগতে মই আপোনালোকক ক'ব বিচাৰিছো যে আমাৰ ADRE কাৰণে যিসকলে প্ৰিপেয়াৰ কৰি আছে তেওঁলোককো কৈছো লগতে ঠিক আছে সো এসিষ্ট আহি আছে আপোনালোকৰ অহা 9 আগষ্ট তাৰিখে এই এসিষ্টটো কিয় ইমান ইম্পৰ্টেন্ট হয় এসিষ্টটো যে ইমান ইম্পৰ্টেন্ট হয় কিয় হয় আপোনালোকে জানেনে বাৰু সো আমাৰ এবছৰত অনলি এটা এক্সাম পতা হয় এটা স্কলাৰশিপ টেষ্ট কৰা হয় যেটো আপোনাৰ আসাম ষ্টেট সাৰ্ভিস ইম্প্যাক্ট স্কলাৰশিপ টেষ্ট
বুজি পাইছে আৰু এই 9 আগষ্ট তাৰিখে আমি এবাৰ ধাৰ্য কৰিছো দিনটো আমি 9 আগষ্ট তাৰিখে আমি পাতিম মিলি লৈছো আৰু ইয়াতে আপোনালোকে যিসকলে মানে বহুত দূৰ দূৰ ষ্টুডেন্ট হয় তেওঁলোকে ৰেজিষ্টাৰ কৰিছে তেওঁলোকে ইয়াতো আহি দিব পাৰিব ঠিক আছে আৰু আমাৰ ঠাই হৈছে আপোনাৰ নৰ্থ লখিমপুৰ ডিসি বাংলোৰ ৰোড আৰু যি কেজন ষ্টুডেন্টে এক্সামটো দিবলৈ আহিব বা যি কেজন ষ্টুডেন্টে এক্সামটোত বহিব যিজনে আপোনাৰ ফাৰ্স্ট পজিশন পাব যিজনে ফাৰ্স্ট পজিশন পাব কিমান আপোনাৰ 100% আপোনাৰ ডিসকাউন্ট পাব আৰু যিজনে সেকেন্ড পজিশন আপোনালোকে লবলৈ সক্ষম হ'ব তেওঁ আপোনাৰ 90% পাব আৰু যিজনে আপোনাৰ থাৰ্ডৰ পৰা 5th পজিশন পাব তেওঁ 60% পাব ঠিক আছে আৰু যিজনে আপোনাৰ 6ৰ পৰা 10 ৰেংকৰ ভিতৰত থাকিব তেওঁ আপোনাৰ কিমান হ'ব 40% ডিসকাউন্ট পাব আৰু যিজনে অকল এক্সামটোত বহিব বা এক্সামটোত তেওঁ দিবলৈ আহিব আৰু এক্সামটোত বহাৰ লগে লগে তেওঁ আপোনাৰ যিকোনো কোৰ্সত আমি 30% ডিসকাউন্ট দি দিম অনলি এপিএসসি কথা আছিল কিন্তু মই যিকোনো কোৰ্সতে আপোনালোকক 30% ডিসকাউন্ট দিম বুলি মই কথা দিছো ঠিক আছে সো আপোনালোকে এক্সামটো দিবলৈ আহক আৰু মই ডেসক্ৰিপচনত দিয়াৰ লিংকটো দি দিম আৰু কমেন্ট সেকশনটো লিংকটো দি দিম আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব আৰু যদি কিবা অসুবিধা হয় আপোনালোকে এটা নাম্বাৰ দিয়া আছে দুটা নাম্বাৰ দিয়া আছে সেই নাম্বাৰ দুটাত ফোন কৰিলে আপোনালোকে গম পাব ঠিক আছে এতিয়া আপোনালোকৰ জিকে ক্লাছ হ'ব জিকে ক্লাছটো কৰাব আপোনালোকৰ হৰকৰণ ছাৰে ঠিক আছে টপিক ওয়াইজত ক্লাছবোৰ আনিলে ভাল ঠিক আছে আমি টপিক ওয়াইজত আনিমে কিন্তু বৰ্তমান ষ্টুডেন্ট বিলাক অহালৈকে আমিতো এনেকৈ কৰিব লাগিব ন ঠিক আছে থ্যাংক ইউ Okay, so hello everyone, welcome to Impact Career Tutorials. Deneke tumalukor olop der agot maths or class eta hoy gol. Etia now I am going to discuss some general awareness. Okay, so general awareness of part kraman discuss koru and see GK মই কি কৰিছো মই মিক্স কোৱেশ্চনছ আনিছো ঠিক আছে কোনো পাৰ্টিকুলাৰ টপিক ওপৰ নাই যেনেকৈ পলিটি হিষ্ট্ৰী জিঅ'গ্ৰাফি ইকনমি সায়েন্স এণ্ড টেকনলজি এনভাইৰনমেণ্ট বহুত টপিক থাকে তো তেনেকুৱা ভিতৰত মই গোটেইখিনি মিক্স কৰি কেইটামান 20টা এমচিকিউজ আনিছো আৰু চোৱা এই 20টা এমচিকিউজ ক'বলৈহে 20টা এমচিকিউজ হয় 20টা কোৱেশ্চন ক'বলৈহে হয় তাৰ ভিতৰত আমি কেইবাটাও অপশ্যনছ গোটেইখিনি অপশ্যনছ লাগিলে আমি ডিছকাছ কৰিম ঠিক আছে চ' ইউ কেন টেক আৱে লট অফ ইনফৰমেশ্যন 20টা কোৱেশ্চন হয় বাট 50টা কোৱেশ্চনৰ ইনফৰমেশ্যন তুমি লৈ যাব পাৰিবা ইয়াৰ পৰা ঠিক আছে Okay, so let us start. See, before starting, এটা বস্তু জনাই দিও মই সকলোকে this is the telegram channel of Impact. Okay, scanner to হয়. You can follow us on YouTube
and you can also subscribe to our YouTube channel, and you can also join us in Instagram. ঠিক আছে, আমাৰ Instagram page টো তোমালোকে চাব পাৰা. Okay. All right. So and before starting মই হৰু বস্তু এটা কওঁ, that is coming 3rd August. See, আমি last 27 July মই সেইকাৰণে পোষ্টাৰটো ইউজ কৰিছো, because 27 July আমি এটা webinar conduct কৰিছিলো, webinar start কৰিছিলো কৰিবলৈ. ঠিক আছে, webinar হৈছে APSC and ADRE কাৰণে, APSC and ADRE কাৰণে webinar series আমি start কৰিছিলো. ঠিক আছে, and হেতু start কেতিয়া হৈছিলে 27 July. এটা 27 July হৈছিলে webinar, এটা 28 July হৈছিলে. ঠিক আছে, so next webinar আমাৰ কেতিয়া হ'বলৈ গৈ আছে, that is on the 3rd of August. That means পৰহিলে হ'বলৈ গৈ আছে. ঠিক আছে, webinar যিসকলে ADRE কাৰণে প্ৰিপাৰেচন কৰাৰ কথা ভাবিছা তোমালোকে ADRE webinar জয়েন কৰিব পাৰা, যিসকলে APSC প্ৰিপাৰেচন কৰাৰ কথা ভাবিছা তোমালোকে APSC জয়েন কৰিব পাৰা webinar. ঠিক আছে, and webinar যেটো ৰেজিষ্ট্ৰেচন ফৰ্ম হয় হেতু কমেন্ট যেটো ভিডিওটো যেটা লাইভ হেক হৈ যাব তেনে যেটো কমেন্ট সেকশন হ'ব, সেই কমেন্ট সেকশনত আমি webinar-ৰ লিংকটো দি দিম, ৰেজিষ্ট্ৰেচনৰ লিংকটো দি দিম, তাত তোমালোকে জয়েন কৰিব পাৰা. ঠিক আছে, and এই webinar-টো completely free হ'ব, য'ত see ADRE কাৰণে তোমালোকে 5000 plus MCQs পাবা. Okay, APSC webinar কাৰণে তোমালোকে mind maps পাবা, how to use mind maps in your mains, and আমি গুটে syllabus হৈ গল, কিমান পোষ্ট আছে, next কিমান পোষ্ট কি পোষ্ট থাকে, salary কেনেকুৱা সব ডিসকাস কৰিম. Okay, so without further ado, let us start with the very first question. আজিত আমাৰ প্ৰথমটো হৈছে, who gave the idea of dual citizenship from Assam like that of the United States during the British rule? So British ruler সময়ত who gave the idea of dual citizenship from Assam like that of the United States during the British rule? British ruler টাইমত আমাৰ অসমৰ পৰা কোনজন মানুহ আছিল যোনে dual citizenship কাৰণে প্ৰমোশন কৰিছিল বা who promoted dual citizenship? তেওঁ কৈছিল যে ইন্ডিয়া টু ইউনাইটেড ষ্টেটছ অফ আমেৰিকা নিচিনা dual citizenship হ'ব লাগে. আমি গম পাওঁ আজিৰ দিনত ইণ্ডিয়াত কি আছে, ইণ্ডিয়াত সিঙ্গল citizenship আছে, ৰাইট? অপশনস কিনি হৈ গল নবীন চন্দ্ৰ বৰদলৈ, বি তৰুণৰাম ফুকন, সি অম্বিকাগিৰি ৰয় চৌধুৰী, ডি হৈছে গোপীনাথ বৰদলৈ. হোৱাট উইল বি দ্য কাৰেক্ট আনসাৰ হিয়াৰ? কাৰেক্ট আনসাৰ কি হয় তোমালোকে জনাবা মোক কমেন্ট সেকশনত, লাইভ চেটত জনাবা. হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ হিয়াৰ? কেতিয়াবা শুনিছানে এইটো এনেকুৱা ধৰণৰ আসাম হিষ্ট্ৰী কোৱেশ্চনছ কেতিয়াবা পাইছানে তোমালোকে? আই এম ভেৰি শিওৰ ইমান ডেফটত তোমালোকে কেতিয়াও বহুত কম মানুহে গৈছে চাগে, ৰাইট? চ' চি দেৰ ৱাজ এ পাৰ্চন, যেতিয়া ব্ৰিটিছ ৰুল চলি আছিলে আমাৰ, চ' ব্ৰিটিছ ৰুল চলি থাকোঁতে দেৰ ৱাজ এ পাৰ্চন, দেৰ ৱাজ এ ফ্ৰীডম ফাইটাৰ অফ আছাম যোনে ডুৱেল চিটিজেনশ্বিপ কাৰণে প্ৰমোট কৰিছিলে. মই হিণ্ট এটা দিছোঁ, তেওঁ ডেকা অসম প্লাছ চেতনা এইখিনি লিখিছিলে তেওঁ. হি ৰোড দিছ নভেলছ, হি ৰোড ডেকা অসম এণ্ড চেতনা. ঠিক আছে, এইখিনি তেওঁৰ কাম হয়, আৰু তেওঁৰ নামটো হৈছে অম্বিকাগিৰি ৰয় চৌধুৰী. ঠিক আছে, অম্বিকাগিৰি ৰয় চৌধুৰীয়ে ডুৱেল চিটিজেনশ্বিপ কাৰণে প্ৰমোট কৰিছিলে. ঠিক আছে, সেইটো মনত ৰাখিবা বহুত বেছি ভালকে. অ'কে, য়েছ, নবীন চন্দ্ৰ বৰদলৈৰ কথা আমি সকলোৱে গম পাওঁ. নবীন চন্দ্ৰ বৰদলৈ ক'বলৈ গ'লে তেওঁ অল আছাম ৰায়ট এছ'চিয়েশ্যনৰ প্ৰেচিডেণ্ট আছিলে এটা টাইমত, 1930s হৈছিলে. য়েছ, প্ৰজন সূৰ্য বৰুৱা, য়েছ, এই এনেকুৱা ইউনিক কুৱেশ্যনছে আনিম মই. ঠিক আছে, আছাম হিষ্ট্ৰী, আছাম জিঅ'গ্ৰাফী, আছাম পলিটি, একদম ইউনিক কুৱেশ্যনছ আনিম, যিখিনি কুৱেশ্যনছ কেতিয়াও তোমালোকে চাগে পোৱা নাই. অ'কে অ'কে, তৰুণৰাম ফুকনৰ কথা আমি গম পাওঁ. তৰুণৰাম ফুকন, হি বিলং টু দ্য স্বৰাজ পাৰ্টি অফ আছাম. চি অসমত স্বৰাজ পাৰ্টি যেতিয়া ফৰ্ম হৈছিলে, চি নেশ্যনেল লেভেলত স্বৰাজ পাৰ্টি ফৰ্ম হৈছিলে 1922ত, যেতিয়া নন কোঅপাৰেশ্যন মুভমেণ্টটো বয়কট হৈছিলে. ঠিক আছে, যেতিয়া নন কোঅপাৰেশ্যন বয়কট কৰিছিলে মহাত্মা গান্ধীয়ে চৌৰি চৌৰা ইনচিডেণ্ট কাৰণে, তাৰ পাছত আমি কংগ্ৰেছত দুটা ভাগ দেখিছিলোঁ, ন' চেঞ্জাৰ্ছ, প্ৰ' চেঞ্জাৰ্ছ. ন' চেঞ্জাৰ্ছসকলে কি কৰিছিলে, ন' চেঞ্জাৰ্ছসকলে কৈছিলে যে আমি মহাত্মা গান্ধীৰ কনষ্ট্ৰাকটিভ প্ৰগ্ৰেমছৰ ওপৰত গুৰুত্ব দিম, আৰু প্ৰ' চেঞ্জাৰ্ছে কৈছিলে উই উইল কণ্টেষ্ট ইলেকশ্যনছ এণ্ড উইল এণ্টাৰ দ্য লেজিছলেটিভ এছেম্বলিজ, লেজিছলেটিভ কাউঞ্চিলছ এণ্ট্ৰি ল'ম, আৰু কাউঞ্চিলছ এণ্ট্ৰি লোৱাৰ পিছত ব্ৰিটিছক ভিতৰৰ পৰা আমি খেদিব চেষ্টা কৰিম. আৰু সেই
প্ৰ চেঞ্জাৰ্ছ যিখিনি চেঞ্জ বিচাৰিছিলে তেওঁলোকে পাছলৈ গৈ স্বৰাজ পাৰ্টি ফৰ্ম কৰিলে ৰাইট দে ফৰ্ম দ্য স্বৰাজ পাৰ্টি অফ ইণ্ডিয়া এণ্ড নেশ্যনেল লেভেলত ফৰ্ম কৰিছে স্বৰাজ পাৰ্টি চিত্তৰঞ্জন দাস এণ্ড মতিলাল নেহৰু আমাৰ অসম লেভেলত স্বৰাজ পাৰ্টিৰ লগত জড়িত হৈ থকা মানুহজনৰ নাম আছিলে তৰুণৰাম ফুকন ঠিক আছে অম্বিকাগিৰি ৰাও চৌধুৰীৰ কথা মই অলৰেডি ক'লোঁ ফটো দিয়া আছে তেওঁ ইয়াত ঠিক আছে তেওঁ অসম কেশৰী বুলিও কয় নেক্সট গোপীনাথ বৰদলৈ ৱাজ দ্য ভেৰি ফাৰ্ষ্ট চিফ মিনিষ্টাৰ অফ আছাম গোপীনাথ বৰদলৈ ৱাজ অলছো দ্য পাৰ্চন হু এটেণ্ডেড দ্য ছেকেণ্ড ছেশ্যন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ফ্ৰম আছাম তোমালোকে এটা বস্তু মোক কোৱা লাইভ চেটত যে তোমালোকে এটা বস্তু মোক কোৱা যে কংগ্ৰেছৰ যিটো ছেকেণ্ড ছেশ্যন আছিলে কলকাতাত হৈছিলে য'ৰ প্ৰেচিডেণ্ট আছিলে দাদাভাই নৰোজী সেই ছেকেণ্ড ছেশ্যনত অসমৰ পৰা কোনজন মানুহ কোনখিনি মানুহ গৈছিলে আৰু কেইজন গৈছিলে হাউ মেনি পিপল ভিজিটেড দ্য ছেকেণ্ড ছেশ্যন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এণ্ড মই এটা আনচাৰটো কৈ দিলোঁ ওৱান অফ দেম ৱাজ গোপীনাথ বৰদলৈ বাকী কেইজনৰ নাম কি আছিলে আৰু হাউ মেনি অফ দেম ৱেৰ দেয়াৰ সেইটো মোক তোমালোকে লাইভ চেটত ক'বা ঠিক আছে Okay, moving on to the next question. Who was the first Indian commander-in-chief of the Indian Army? Can you tell me? Who was the first Indian commander-in-chief of the Indian Army? First Indian kon asile? Who was the first Indian commander-in-chief of the Indian Army? Answer to ki hobo? Option A hoise KM Kariappa. Option B hoise Manik Shaw. Option C hoise Bipin Rawat. Option D hoise VP Malik. What will be the correct answer here? Can you please tell me? Ko paiba na ki hoye answer to? Yes, Surya Borua, you are correct. That is KM Kariappa. KM Kariappa was the first Indian commander-in-chief. ঠিক আছে, was the first Indian commander-in-chief. But মই এইটো সুধিছোঁ তোমালোকক, who was the last British commander-in-chief of Indian Armed Forces? So Indian Army last British commander-in-chief আছিলে তোমাৰ Francis Roy Butcher. Francis Roy Butcher was the last British commander-in-chief of the Indian Army, ঠিক আছে, and he transferred the powers. He gave away the responsibility to KM Kariappa on 15th January. ঠিক আছে, 15th January 1949. 15th January 1949 ত Francis Roy Butcher KM Kariappak duties খিনি handover কৰিছিলে. গতিকে 15 January আজি দিনত আমি ন্যাশনাল আৰ্মি ডে হিচাপে সেলিব্ৰেট কৰোঁ কি সেলিব্ৰেট কৰোঁ ন্যাশনাল আৰ্মি ডে হিচাপে সেলিব্ৰেট কৰোঁ ঠিক আছে এণ্ড দ্য ফাৰ্ষ্ট চিফ অফ ডিফেন্স ষ্টাফ ৱাজ বিপিন ৰাৱত ঠিক আছে সেই বস্তুটো মনত ৰাখিবা বহুত বেছি ভালকে সো যদি আমি জানুৱাৰী 15 জানুৱাৰী কথা পাতিছোঁ See, আমি পাতিছো 15 জানুৱাৰী কথা 15 জানুৱাৰী হৈছে ন্যাশনাল আৰ্মি ডে আমাৰ ইণ্ডিয়াত ঠিক আছে দেন ইফ উই স্পিক এবাউট 9 জানুৱাৰী হৈছে NRI ডে और प्रवासी भारतीय दिवस इट इज नोन एज प्रवासी भारतीय दिवस की डे হয় হে দিনটোত তুমি চাবা NRI ডে 9 জানুৱাৰী 1915 ত মহাত্মা গান্ধীয়ে সাউথ আফ্ৰিকা পৰা ইণ্ডিয়াত পাৰ্মানেন্টলি ঘূৰি আহিছিলে হেতু কাৰণে 9 জানুৱাৰী আমি সেলিব্ৰেট কৰো NRI ডে হিচাপে ঠিক আছে নেক্সট যদি মই কওঁ তোমাৰ 11 জানুৱাৰী is 12 January is National Youth Day. 12 January is National Youth Day. It is the birth anniversary of Swami Vivekananda. Okay, 12 January is National Youth Day. It is the birth anniversary of Swami Vivekananda. Next, 23rd January is Parakram Divas.
পৰাক্ৰম দিৱস হৈছে পৰাক্ৰম দিৱস কি হয় ইট ইজ দ্য বাৰ্থ এনিভাৰ্সাৰী অফ নেতাজী সুভাষ চন্দ্ৰ বোস 26 জানুৱাৰী হৈছে আমাৰ ৰিপাব্লিক ডে এই দিনটোত কি হৈছে 1950 our constitution of India came into force and India became a republic country it became the Republic of India see এটা বস্তু মই কৈ দিওঁ পলিটি এটা কোৰ কনসেপ্ট কৈ দিওঁ মই আমি যে কওঁ ৰিপাব্লিক ৰিপাব্লিকৰ অৰ্থ কি হয় what is the meaning of republic republic হৈছে yes 4 December Navy Day 8 October হৈছে তোমাৰ Air Force Day ঠিক আছে yes 25 January National Voters Day yes correct see republic অৰ্থ কি হৈছে republic অৰ্থ হৈছে যে ইণ্ডিয়াৰ যেটো হেড অফ দা ষ্টেট হয় ইণ্ডিয়াৰ হেড অফ দা যেটো ষ্টেট বা হেড অফ দা কান্ট্ৰি হৈছে he comes from election he or she comes from election ইণ্ডিয়াৰ হেড অফ দা ষ্টেট কোন হয় প্ৰেসিডেন্ট অফ ইণ্ডিয়া আৰু প্ৰেসিডেন্ট কাৰণে ইলেকশন হয় হেতু কাৰণে ইণ্ডিয়া ইজ known as a republic আৰু তাৰ মিনিং হ'ল ৰিপাব্লিকৰ that is in a republic every person has the right for all kinds of government offices including the president of India but Britain কি হৈছে Britain is a monarchy হেতু কাৰণে ব্ৰিটেনত কি আছে ব্ৰিটেনত কি আছে ব্ৰিটেনৰ যেটো হেড অফ দা ষ্টেট হয় does not comes from election he or she comes from মানে কিংশিপৰ ৰুলস ফলো কৰে তাত ঠিক আছে yes হিমানে নেক্সট কোৱেশ্চন লাগ বাহি যাও the headquarters of Asian Development Bank is in এটো এবাৰ এপেক্স বেংকৰ কোৱেশ্চন আছিল এটো এপেক্স বেংকৰ যেটো এক্সাম হৈছিল যি অকল এপেক্স বেংকৰ এক্সাম দিছিল তাত চাগে পাইছা তোমালোকে এটো MCQ the headquarters of Asian Development Bank is in ক'ত আছে বেইজিং মানিলা জাকাৰ্টা টোকিও ক'ত আছে take some time and please answer this question the headquarters of Asian Development Bank is in কি হবে answer to yes Prajanan Surya Borua answer dise Manila koise so the correct answer is Manila okay the correct answer is Manila Manila kor ase it is a map khon dia ase Manila is in Philippines ঠিক আছে Philippines borders the South China Sea ঠিক আছে Philippines borders the South China Sea okay Philippines borders the South China Sea ঠিক আছে সি ইয়াৰ ফিলিপিনছৰ ওচৰত কি আছে মালয়েছিয়া আছে ইয়াৰ ওকে ইয়াত সাউথ চাইনা সি হৈ গল ওকে তো সি এটা বস্তু মই কম তোমালোকক let me tell you one important thing here যে সাউথ চাইনা সি কান্ট্ৰি ওচৰত থকা কান্ট্ৰি খিনি কি হয় তো সাউথ চাইনা সি ওচৰত থকা যিখিনি কান্ট্ৰি হয় কান্ট্ৰিজৰ নিমনিক এটা আছে SBI के VP TMC वाले हैं ठीक है SBI के VP TMC वाले हैं तो एसर पर किया ही गोल एसर पर ही गोल सिंगापुर एसर पर गोल सिंगापुर बी पर ही से तुम्हार ब्रुनेई आई पर ही से तुम्हार इंडोनेशिया ठीक है वी पर ही से तुम्हार वियतनाम वी पर से वियतनाम पी पर ही से तुम्हार फिलीपींस टी पर ही से थाईलैंड एम पर ही से तुम्हार मलेशिया और सी पर ही से तुम्हार चाइना এইখিনি হৈছে ঠিক আছে এইখিনি হৈছে তোমাৰ সাউথ চাইনা সিৰ নিমনিক্স মানে কান্ট্ৰি নিমনিক্স কোনখিনি কান্ট্ৰি সাউথ চাইনা সি বৰ্ডাৰ কৰে যেহেতু আমি সাউথ চাইনা সি ওচৰৰ কথা পঢ়ি আছো গটিকে এই নিমনিকটো জনাটো আমাৰ কাৰণে বহুত বেছি দৰকাৰী ঠিক আছে ওকে বাকিখিনি বেজিং ক'ত আছে বেজিং ইজ ইন চাইনা ঠিক আছে জাকাৰ্টা ইজ ইন ইণ্ডোনেছিয়া এণ্ড টকিঅ' হৈছে তোমাৰ জাপানত ঠিক আছে টকিঅ' ইজ ইন জাপান okay yes Manila is the capital of Philippines correct so এই গুটেখিনি ক্যাপিটাল সিটিজ হয় okay বেজিং হৈছে তোমাৰ চাইনাৰ ক্যাপিটাল and জাকাৰ্টা হৈছে ইণ্ডোনেছিয়া ক্যাপিটাল টকিঅ' হৈছে জাপানৰ ক্যাপিটাল ঠিক আছে yes so আমি বহুতখিনি ইনফৰমেশন পালো ইয়াত এটা হৈ গল সাউথ চাইনা সিন নেইবাৰিং কান্ট্ৰিজ পালো বেজিংৰ ক্যাপিটালস গুটেখিনি চালো এইখিনি কান্ট্ৰিজৰ ঠিক আছে okay নেক্সট কোৱেশ্চন লে আগবাঢ়ি যাওঁ এতিয়া আমি
The song Vande Mataram was written by Bankim Chandra Chattopadhyay by Chatterjee, appeared for the first time in which novel? So, our question to hoise je Vande Mataram. Since এই বস্তু মই কিয় দিলো গম পোৱা নাই, why did I include this question? এটা হিষ্ট্ৰী কোৱেশ্চন হয়, বাট ইনক্লুড কৰা কাৰণ এটা আছে। কাৰণটো হৈছে ৰিসেন্টলি ৰাজ্যসভাত এটা বিল পাছ হৈছে, গম পোৱা নাই? A bill has been passed in Rajya Sabha. In Rajya Sabha, a bill has been passed. He bill to likha ase, but he bill is regarding the insults to the song Vande Mataram. Vande Mataram jodi insult kora hoy, konoba jodi insult kore, tetia ki hobo ei bill mote, then you will be facing some punishments or penalties or fines. Gotike etu current affairs or part hoy, bortoman choli ase etu Rajya Sabha bill pass hoise, hetu karone ami he korilu কি কয়, we are discussing this MCQ, ঠিক আছে? So our options kini hoise discovery of India, next is Anand Math, the next option is a passage to India, the next option is Neel Darpan. Correct answer to ki hoi jabo yar, duta answer মই already palo, Anand Math, very correct. The correct answer is Anand Math, ঠিক আছে? Anand Math লিখিছিলে কোনে? Bankim Chandra Chattopadhyay লিখিছিলে আৰু Chatterjee লিখিছিলে, ঠিক আছে? এতিয়া আমি এটা বস্তু গম পাব লাগে, আনন্দ মঠ ইমান বেছি ইম্পৰ্টেণ্ট নভেল বা সিনেমা কিয় হয়? Why is Anand Math such an important novel? See, Anand Math যেটো নভেল হয় ন, আনন্দ মঠত তুমি চাবা, the story goes back to the Bengal famine. The story goes back to the Bengal famine of 1770. See, আমি সকলোৱে গম পাওঁ যে বেংগল ফেমাইন 1770s ডুৱেল গভৰ্ণমেণ্ট যেতিয়া বেংগলত চলি আছিলে, চি মই কেইটামান ইনফৰমেশ্যন দি দিওঁ তোমালোকক হা। চি 1757ত পলাচীৰ যুদ্ধ হৈছিলে, যাৰ পিছত সিহঁতি মনোপলি পাই গৈছিলে, ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বেংগলত ট্ৰেডিং মনোপলি পাইছিলে। তাৰপিছত 1764ত বেটল অফ বক্সাৰ হৈছিলে, য'ত বেংগলৰ সেইটো সময়ৰ নৱাব মীৰ কাছিম, Shuja-ud-Dawla, the Nawab of Awadh, and the Mughal Emperor of that time, Shah Alam II, তিনজনৰ combined forces ব্ৰিটিছৰ পৰা হাৰি গৈছিলে। They lost to the Britishers, and ব্ৰিটিছসকলে তাৰ very next year 1765ত Treaty of Allahabad sign কৰাইছিলে, ঠিক আছে? Treaty of Allahabad sign কৰাইছিলে, and Treaty of Allahabad sign কৰাতে তুমি চাবা যে ব্ৰিটিছে বেংগলৰ দিৱানী ফাংচনছ কালেক্ট কৰিছিলে, দিৱানী ফাংচনছ মানে লৈ লৈছিলে, দিৱানী ফাংচনছ, ঠিক আছে? শুনি ল'বা, মই ষ্টৰিজ ইনফৰমেশ্যন দিছোঁ। চি, চ' দিৱানী ফাংচনছ লৈ লোৱা মানে কি? ব্ৰিটিছসকলে দিৱানী বুলি ক'লে টেক্স কালেক্ট কৰিব, দিৱানী ফাংচনছ বুলি ক'লে টেক্স কালেক্টিং ফাংচনছ, আৰু বাকী এডমিনিষ্ট্ৰেশ্যনটো থাকিব নৱাবৰ হাতত। দুটা বস্তু হৈ গ'ল ন, ত' ডুৱেল গভৰ্ণমেণ্ট আহি গৈছিলে ইয়াত, ঠিক আছে? এই ডুৱেল গভৰ্ণমেণ্ট ষ্টাৰ্ট হৈছিলে 1765ৰ পৰা, ইট লাষ্টেড টিল 1772, and during this time in the year 1770 তুমি চাবা যে বেংগলত এটা খাব নোপোৱা অৱস্থা হৈছিলে। এখন বেংগল য'ত এইটো টাইমৰ মানে 1770 15-20 বছৰ আগলৈকে তুমি চাবা বেংগলৰ মানুহখিনিয়ে দে ৱেৰ ভেৰি ৰিচ। 50 বছৰ আগলৈকে বেংগলৰ মানুহখিনি, কিছুমান মানুহে যিখিনি হায়াৰ ক্লাছ মানুহ আছিলে, দে ইউজ টু ইট ইন গল্ডেন ইউটেনচিলছ, মানে সোণৰ বস্তু, সোণ ইমানেই আছিলে, খেতি ইমানেই ভাল আছিলে যে বেংগল বহুত ধনী আছিলে। চি এইটো টাইমত কি হৈ গৈছিলে, এই ডুৱেল গভৰ্ণমেণ্ট যিটো টাইম আছিলে, সেই টাইমত 1770ত গ্ৰেট ফেমাইন আহিছিলে বেংগলত। সেই ফেমাইনৰ কাৰণে তুমি চাবা বেংগলৰ 1/3 পপুলেশ্যন খাব নাপাই ঢুকাই গৈছিলে, ঠিক আছে? আৰু তাৰপিছত তুমি চাবা কোম্পানী যিখিনি অফিচাৰ্ছ আছিলে, সেই কোম্পানী অফিচাৰ্ছখিনিয়ে যেতিয়া বেংগলত আহে 3-4 বছৰ থাকে, পুৰা কৰাপশ্যন কৰি নিজৰ পকেট পুৰা ফুল কৰি লয়, তাৰপিছত সিহঁতি ইংলেণ্ডলৈ ঘূৰি গুচি যায়, আৰু তাত গৈ সিহঁতি MP চিটছ কিনি লৈছিলে, দে পাৰ্চেজ MP চিটছ। গতিকে তাত থকা যিখিনি MPs আছিলে, গভৰ্ণমেণ্টক কমপ্লেইন কৰিলে, দে ট'ল্ড দ্য গভৰ্ণমেণ্ট যে ইষ্ট ইণ্ডিয়া কোম্পানী যিটো বেংগলত আছে ইণ্ডিয়াত, সিহঁতক অকণমান কণ্ট্ৰল কৰিব লাগে, সিহঁতক অকণমান ৰেগুলেট কৰিব লাগে, ঠিক আছে? তো সেইটো কাৰণে 1772ত ব্ৰিটিছ গভৰ্ণমেণ্টে এটা এক্ট পাছ কৰিলে, যাৰ নাম আছিলে ৰেগুলেটিং এক্ট। ৰেগুলেট কৰা বুলি ক'লে কণ্ট্ৰল কৰা, এণ্ড 1773 পৰা সেইখন এক্ট
মানে ইমপ্লিমেণ্ট হৈ গৈছে এণ্ড তেতিয়া কি হৈছিলে সেই টাইমতে তুমি চাবা যে আমাৰ বেংগলৰ ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল আহিছিলে ৱাৰেন হাষ্টিংছ ঠিক আছে ইয়াৰ লগে লগে এটা সৰু ইনফৰ্মেশ্যন দিওঁ ইম্পৰ্টেণ্ট হয় তুমি চাবা 1765ত যেতিয়া কোম্পানীয়ে ডুৱেল গভৰ্ণমেণ্ট ষ্টাৰ্ট কৰিছিলে বেংগলত সেইটো টাইমত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে এটা ছ'চাইটি ষ্টাৰ্ট কৰিছিলে ছ'চাইটি অফ ট্ৰেড সেই ছ'চাইটি অফ ট্ৰেডত তুমি মন কৰিবা কেইটামান কমাৰ্চিয়েল পইণ্টছ আছিলে সেই কমাৰ্চিয়েল পইণ্টছৰ ভিতৰত এটা কমাৰ্চিয়েল পইণ্টছ সিহঁতৰ ট্ৰেডিঙৰ কাৰণে ৱাজ গোৱালপাৰা কি আছিলে গোৱালপাৰা আছিলে ওৱান ট্ৰেডিং পইণ্ট ৱাজ গোৱালপাৰা সেই গোৱালপাৰাত এজন ব্ৰিটিছ অফিচাৰক পঠিয়াইছিলে সিহঁতে গম পোৱা নে আই এম চিয়'ৰ তোমালোকে কিছুমানে শুনিছা চাগে এইটোৰ নাম চ' সেই টাইমত এজন ব্ৰিটিছ অফিচাৰ আহিছিলে আমাৰ অসমত গম পোৱা নোপোৱা গোৱালপাৰাত যাৰ নাম আছিলে হিউ বেল আহিছিলে এণ্ড হিউ বেল ৱাজ দেট অফিচাৰ যোনে নিমখ চুপাৰী আৰু পাণত বেপাৰ কৰিব বিচাৰিছিলে চুপাৰী পাণ আমি পাৰ্চেছ নকৰোঁ পাণ আমাৰ ঘৰতে পাওঁ আমি চুপাৰী জেগাত আমি কেঁচা তামোল খাবলৈ প্ৰিফাৰ কৰোঁ তো সেইটো কাৰণে আমি অসমৰ মানুহখিনি এইটো পাৰ্চেছ কৰা নাছিলে বাট নিমখটো চলিছিলে ঠিক আছে আৰু ইয়াক বহুত পপুলাৰলি গোৱালপাৰা মানুহখিনিয়ে বেলি চাহেব বুলি কৈছিলে ঠিক আছে সেইটো বস্তু মনত ৰাখিবা বহুত বেছি ভালকৈ অ'কে অসমত ইউৰোপিয়ানছ বহুত আগৰ পৰা আহি আছে শিৱসিংহৰ টাইমত ফাৰ্ষ্ট ইউৰোপিয়ানছ আহিছিলে তিনিজন ইউৰোপিয়ান আহিছিলে আহোম বুৰঞ্জী মতে তিনিজনৰ নাম আছিলে গুডিম বিল ডিষ্টিৰ বিল মিষ্টিৰ বিল তাৰ ভিতৰত এজন আছিলে কলোনেল জেমছ মিল অ'কে তাৰপিছত আহিলে ৰাজেশ্বৰ সিংহৰ টাইমত আহিলে জিন চেভেলিয়াৰ আহিলে অ'কে যিটো এইবছৰ APSCত কুৱেশ্যনো আছিলে এণ্ড নেক্সট তুমি চাবা আহিলে হিউ বেল অ'কে য়েছ তো এইখিনি আছিলে ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন আৰু আনন্দ মঠ সেই বেংগল ফেমাইনৰ বিষয়ে কথা পাতে ঠিক আছে নেক্সট চাবা ডিস্কভাৰী অফ ইণ্ডিয়া লিখিছিলে পণ্ডিত জৱাহৰলাল নেহৰুৱে এ পেছেজ টু ইণ্ডিয়া লিখিছিলে EM ফৰ্ষ্টাৰে নীল দৰ্পণ লিখিছিলে তোমাৰ দীনবন্ধু মিত্ৰে অ'কে নীল দৰ্পণত ইণ্ডিগ' ৰিভল্টৰ কথা পতা হৈছিলে ঠিক আছে মুভিং অন টু দ্য নেক্সট কুৱেশ্যন when did the constituent assembly held its first meeting constituent assemblyৰ প্ৰথম মিটিং কেতিয়া হৈছিলে আমি সেই বস্তুটো ক'ব লাগে right when did the constituent assembly held its first meeting constituent assemblyৰ প্ৰথম মিটিং কেতিয়া হৈছিলে can anyone tell me এইটো হৈছে যে constituent assembly debates এটা photo you can see Pandit Jawaharlal Nehru standing here okay Pandit Nehru is standing here and বাকিখিনি participants they are sitting here okay so when did the constituent assembly held its first meeting option A asile hoy gol tomar 26 November 1949 option B is 15th August 1947 option C is 9 December 1946 option D is 26 January 1950 okay what will be the correct answer here 9 December Polash question 9 December so Polash you are 100% correct answer হয় এইটো that is 9 December 1946 see মই তোমাক অলপ হিষ্ট্ৰী কম বৰ ৰবানি বৰ নোহোৱা চাগে বিকজ এক্সামৰ কাৰণে এই ইনফৰমেশ্যন বহুত দৰকাৰ পৰে আমাক ৰাইট চ' মই যিখিনি ইনফৰমেশ্যন দি থাকোঁ মই তোমাক ক্লাছৰ ষ্টাৰ্টিঙতে কৈছিলোঁ ক'বলৈ গ'লে 20টা MCQs হয় বাট তোমালোকে ইয়াৰ পৰা 50টা MCQs ইনফৰমেশ্যন লৈ যাব পাৰিবা ঠিক আছে see কনষ্টিটুৱেণ্ট এছেম্বলিৰ কাৰণে যিটো ডিমাণ্ড আছিলে সেই ডিমাণ্ডটো ফাৰ্ষ্ট টাইম পুট ফৰৱাৰ্ড কৰিছিলে 1934ত MN ৰয়ে পুট ফৰৱাৰ্ড কৰিছিলে ঠিক আছে আৰু ফাইনেলি গৈ তুমি চাবা মাৰ্চ 1946ত এটা বডি আহিছিলে যাৰ নাম আছিলে কেবিনেট মিছন প্লেন কেবিনেট মিছন প্লেন আহিছিলে আমাৰ ইণ্ডিয়ালৈ এণ্ড কেবিনেট মিছন প্লেনত 3জন মানুহ আহিছিলে এণ্ড সেই 3জন মানুহে আমাৰ ইণ্ডিয়াত পাৰ্মিশ্যন দিলে এটা কনষ্টিটিউণ্ট এছেম্বলি ফৰ্ম কৰিবলৈ সেই এছেম্বলিটো ফৰ্ম হৈ গৈছিলে তাৰ কাৰণে ইলেকশ্যনছ পাতিছিলে জুলাই আগষ্টৰ ভিতৰত 1946ত that election was done through a method known as proportional representation by means of single transferable vote every 1 million মানুহৰ কাৰণে এটা সিট দিয়া হৈছিল ঠিক আছে দুটা ভাগ কৰিছিলে এটা আছিল ব্ৰিটিছ ইণ্ডিয়ান প্ৰভিন্সেছ য'ত গভৰ্ণৰ্ছ আছিল এটা পাৰ্ট আছিল প্ৰিন্সলি ষ্টেটছ য'ত ব্ৰিটিছৰ ইনডাইৰেক্ট ইণ্টাৰফেৰেন্স আছিল ডাইৰেক্টলি ক'ব গ'লে ৰজায়ে ৰুল কৰিছিলে ঠিক আছে there were more than 550 princely states ঠিক আছে
So princely statesৰ মানুহখিনি নমিনেট কৰিব পঠিয়াব নিজৰ মানুহখিনিক আৰু ব্ৰিটিছ ইণ্ডিয়ান প্ৰভিন্সৰ যিখিনি মানুহ যিখিনি ৰিপ্ৰেজেন্টেটিভছ হ'ব সিহঁতক প্ৰভিন্সিয়েল এছেম্বলিজৰ পৰাই ইলেক্ট কৰি পঠোৱা হৈছিলে কনষ্টিটিউয়েণ্ট এছেম্বলিলৈ ঠিক আছে দ্যাট ৱাজ দ্য মেথড অফ ইলেকশ্যন অফ দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি এইটো হৈ গ'ল সেইখিনি হোৱাৰ পিছত 9 ডিচেম্বৰ 1946ত প্ৰথম মিটিং হ'ল য'ত টেম্পৰেৰী প্ৰেচিডেণ্ট হৈছিলে ডক্টৰ সচিদানন্দ সিনহা অ'কে 11 ডিচেম্বৰ 1946ত পাৰ্মানেণ্ট প্ৰেচিডেণ্ট ইলেক্ট কৰা হ'ল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক 13th ডিচেম্বৰ 1946ত কি হৈছিলে 13 ডিচেম্বৰ 1946ত তুমি চাব পাৰা যে পণ্ডিত জৱাহৰলাল নেহৰুৱে অবজেক্টিভছ ৰেজলিউশ্যন পাছ কৰিছিলে মানে পুট ফৰৱাৰ্ড কৰিছিলে পাছ নহয় পুট ফৰৱাৰ্ড কৰিছিলে ঠিক আছে সেইখিনি অকল সিকুৱেন্স হৈ গ'ল নেক্সট 26 নৱেম্বৰ 1949 আমাৰ ইণ্ডিয়াত সংবিধান ডে অৰ কনষ্টিটিউশ্যন ডে বিকজ সেই দিনটোত আমাৰ কনষ্টিটিউশ্যনটো এডপ্ট কৰিছিলোঁ এনফৰ্চ কৰা নাছিলোঁ এডপ্ট কৰিছিলোঁ 15 আগষ্ট 1947 অবভিয়াছলি ইণ্ডিপেণ্ডেন্স ডে অফ ইণ্ডিয়া 9 ডিচেম্বৰ অলৰেডি ক'লোঁ 26 জানুৱাৰী 1950ত আমি মই তোমাক কৈছোঁ যে দ্য কনষ্টিটিউশ্যন ৱাজ এনফৰ্চড ঠিক আছে এটা বস্তু চাবা 26 জানুৱাৰী 1950ত আমাৰ ইণ্ডিয়াত চিফ গেষ্ট এজন আহিছিলে মানে মোৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট চিফ গেষ্ট অফ দ্য ভেৰি ফাৰ্ষ্ট ৰিপাব্লিক ডে অফ ইণ্ডিয়া ইণ্ডিয়াৰ ভেৰি ফাৰ্ষ্ট ৰিপাব্লিক ডেৰ চিফ গেষ্ট কোন আছিলে মোক কোৱাচোন তোমালোকে ইণ্ডিয়াৰ ভেৰি ফাৰ্ষ্ট ৰিপাব্লিক ডেৰ চিফ গেষ্ট কোন আছিলে মই জানিব বিচাৰিছোঁ ইণ্ডিয়াৰ ভেৰি ফাৰ্ষ্ট ৰিপাব্লিক ডেৰ চিফ গেষ্ট কোন আছিলে ক'ব পাৰিবানে আচ্ছা বিফৰ ডিছকাছিং ডেট বিফৰ গোয়িং টু ডেট আনচাৰ মই এটা বস্তু তোমালোকক সকলোৱে ক'ব বিচাৰোঁ ইম্পেক্টে অতি সোনকালে এটা স্কলাৰশ্বিপ টেষ্ট পাতিব গৈ আছে ঠিক আছে এ স্কলাৰশ্বিপ টেষ্ট ইজ গোয়িং টু বি কণ্ডাক্টেড বাই ইম্পেক্ট সেই স্কলাৰশ্বিপ টেষ্টৰ নাম হৈছে এছিষ্ট ঠিক আছে এছিষ্টৰ অৰ্থটো হৈছে আছাম ষ্টেট ছাৰ্ভিচেছ Assam State Services Scholarship Test ঠিক আছে Assam State Services Scholarship Test পাতিব গৈ আছে য'ত তোমালোকে এই টেষ্ট আমি ডেটটো লৈছোঁ 9 আগষ্ট ডেট লৈছোঁ আমি ডেটটো লৈছোঁ 9 আগষ্ট দ্যাট মিনছ অনলি 1 উইক আছে এই ডেট টেষ্টটোৰ কাৰণে দেৰ ইজ অনলি 1 উইক অ'কে চি যোনে ফাৰ্ষ্ট পজিশ্যন পাব তাৰ 100% স্কলাৰশ্বিপ দ্যাট মিনছ 100% কোনো ফিজ দিব নালাগে ডাইৰেক্টলি টপ কৰাৰ পিছত ডাইৰেক্টলি আহা ইয়াত আহি জাষ্ট ক্লাছেছ কৰি গুচি যোৱা ক্লাছেছ কৰা এক্সাম দিয়া ক্ৰেক কৰা এণ্ড ইউ গ' অৱে মানে তুমি একো বস্তু পে' কৰিব নালাগে যদি তুমি এছিষ্ট ক্ৰেক কৰি দিয়া না টপ 1 পজিশ্যন পোৱা তুমি একো ক্ৰেক কৰিব নালাগে তোমাৰ পইচা কেতিয়াও নাযায় উল্টা তুমি ফ্ৰীত পাবা ফ্ৰীত পঢ়িবলৈ পাবা ফ্ৰীত মেটেৰিয়েলছ পাবা আৰু এক্সাম দিবা উল্টা চাকৰি পাবা তো এইটো তোমালোকৰ কাৰণে এটা এডভান্টেজ হয় সেকেন্ড পজিশন খিনিয়ে যিসকলে পাব যোনে সেকেন্ড পজিশন পাব তো 90% সব অফ হৈ যাব বাট অনলি 10% এটা ফিজ দিব লাগিব থাৰ্ড টু ফিফথ পজিশনৰ ভিতৰত যিসকলে পাব থাৰ্ড টু ফিফথ পজিশনৰ ভিতৰত যিসকলে পাব 60% ডিসকাউন্ট পাবা তোমালোকে 60% ডিসকাউন্ট ঠিক আছে দেন 6 টু 10th পজিশনৰ ভিতৰত যিসকলে আহিব তোমালোকে 40% ডিসকাউন্ট পাবা তাৰ লগে লগে এটা ভাল খবৰ সকলো কাৰণে যিসকলে জাস্ট টেষ্টত বহিবা only টেষ্টত বহা খিনি কাৰণে তুমি চাবা 30% স্কলাৰশ্বিপ ফৰ অল পাৰ্টিসিপেটিং ক্যান্ডিডেটস তো মানে তুমি জাস্ট এনেকুৱা হয় ন তুমি জাস্ট টেষ্টত আহিলা জাস্ট এন্ট্ৰি কৰিলে হ'ল আৰু এন্ট্ৰি কৰিলে হ'ল ইয়াত আহি টেষ্টটো দিলে হ'ল টেষ্টটো দিয়া পাও টেষ্টটো তিনটা ষ্টেজ থাকিব তিনটা ষ্টেজ হৈ গ'ল তোমাৰ প্ৰথমটো MCQs দিব লাগিব দেন তুমি সাবজেক্টিভ লিখিব লাগিব ঠিক আছে
তাৰ পাছত তোমালোকৰ ইণ্টাৰভিউ ৰাউণ্ড এটা হ'ব মানে একদম APSC নিচিনা আৰু যেনেকৈ APSC পৰীক্ষা তেনেকৈ পাতিম আমি কিন্তু বহুত ইজি লেভেলত পাতিম ডোণ্ট ৱৰি এবাউট ইট পাৰিবা ঠিক আছে এই ষ্টেজটো কমপ্লিট কৰি লোৱা কৰাৰ পাছত তোমালোকে 30% ডিছকাউণ্টটো এনেও পাবা তাৰপিছত যিমান ৰেংক হয় ৰেংকৰ মতে আৰু ডিছকাউণ্ট এড হৈ গৈ থাকিব ঠিক আছে চ' যদি তোমালোকে ইণ্টাৰেষ্টেড হৈছা তোমালোকে আমাক কণ্টেক্ট কৰিব পাৰা ইন দিজ নাম্বাৰ্ছ দিয়া আছে ন এইটো see you can get in touch with us in these numbers আৰু যদি তোমালোকৰ লগৰ কোনোবা দিব বিচাৰে লগৰখিনিকো তুমি আমাৰ ইম্পেক্টৰ কথা ক'ব পাৰা ঠিক আছে অল ৰাইট চ' এতিয়া আমি সেই কুৱেশ্যনটোলৈ আগবাঢ়ি যাওঁ আমাৰ ফাৰ্ষ্ট ৰিপাব্লিক ডে চিফ গেষ্ট আছিলে Sukarno was the president of Indonesia আৰু যোৱা বছৰ আমাৰ ৰিপাব্লিক ডে চিফ গেষ্টটো ইণ্ডোনেছিয়াৰ প্ৰেচিডেণ্ট আছিলে Prabowo Subianto ঠিক আছে নেক্সট কুৱেশ্যনলৈ আগবাঢ়ি যাওঁ এতিয়া who served as the temporary chairman of the Constituent Assembly তোমালোকে দেখা পাইছা কাৰ ফটো দিয়া আছে ইয়াত this photo is of Dr. Sachidananda Sinha okay so এতিয়া চোৱা Dr. Rajendra Prasad permanent chairman asile tar pishot amar first president of India asile H.C. Mukherjee and V.T. Krishnamachari were the vice presidents of the Constituent Assembly Dr. B.R. Ambedkar was the chairman of the drafting committee chairman asile jar logot 7 jon manu aru asile there were 7 more people ঠিক আছে okay next question le agbahi jao etia ami the Gopur Numaligarh tunnel will be built under which of the following models ya answer ki hobo debo pariba ne jokole live sai asa the Gopur Numaligarh tunnel will be built under which of the following models kunkhon modelot bonwa hobo Gopur Numaligarh tunnel BOT model EPC model HAM model or boot model can anybody tell me a model to kuntu model bonwa hobo Gopur Numaligarh tunnel because upcoming hoy ahi ase right please let me know কি হ'ব আনসাৰটো The Gopur Numaligarh tunnel will be built under the EPC model engineering procurement and construction model এই মডেলটোত কি হয় গম পোৱা নে মেটেৰিয়েলছ কালেক্ট কৰা ডিজাইনিং কৰা হে গুটেখিনি দায়িত্ব এজন সিঙ্গল কনস্ট্ৰাক্টৰ বা এজন সিঙ্গল কন্ট্ৰাক্টৰৰ আন্ডাৰতে থাকে ঠিক আছে তো হেতু হৈ গল EPC মডেলৰ আন্ডাৰত Gopur Numaligarh tunnel বনোৱা হ'ব কমন কোৱেশ্চন পৰিব পাৰে এটো ঠিক আছে next which was the first indigenous fighter aircraft of India India's first indigenous fighter aircraft কি আছিল already image to say answer paye goisa sage image to te marut likha ase so obviously answer to hoy jabo 24 HF24 marut okay the answer is HF24 marut ঠিক আছে মন ৰাখিবা এটো কিছুমান কোৱেশ্চন আমি সিধু যাব পাৰো yes very important এবাৰ এক্সামছৰ কাৰণে the Strait of Hormuz connects which of the following water bodies option A Persian Gulf and the Gulf of Oman option B the Red Sea and the Arabian Sea option C the Bay of Bengal and the Indian Ocean option D Indian Ocean and the Pacific Ocean here answer এটো Strait of Hormuz ৰ স্যাটেলাইট ইমেজ হয় ঠিক আছে আনসারটো কি হ'ব যিসকলে লাইভ চাই আছা প্লিজ টেল মি দ্য আনসার
Persian Gulf and the Gulf of Oman, Red Sea and the Arabian Sea, Bay of Bengal and the Indian Ocean, and the Pacific Ocean. Yeah, answer to hoye jabo Persian Gulf and the Gulf of Oman. Persian Gulf and the Gulf of Oman দুটাকে কানেক্ট কৰে এই ওয়াটার বডিটোৱে যাৰ নাম হৈছে দ্য ষ্ট্ৰেট অফ হৰমুজ ঠিক আছে ৰেড সি এণ্ড দ্য আৰাবিয়ান সি কানেক্ট কৰা ষ্ট্ৰেটটো নাম হৈছে দ্য ষ্ট্ৰেট অফ বাবেল মণ্ডপ ঠিক আছে ষ্ট্ৰেট অফ বাবেল মণ্ডপ বে অফ বেংগল এণ্ড দ্য ইণ্ডিয়ান অ'চিয়ানক কানেক্ট কৰা যিটো ষ্ট্ৰেট হয় সেইটো নাম হৈছে পাক ষ্ট্ৰেট আৰু ইণ্ডিয়ান অ'চিয়ান এণ্ড পেচিফিক অ'চিয়ানক কানেক্ট কৰা ষ্ট্ৰেটটোৰ নাম হৈছে ষ্ট্ৰেট অফ মালাক্কা দ্য ষ্ট্ৰেট অফ মালাক্কা ঠিক আছে দ্য ষ্ট্ৰেট অফ মালাক্কা অ'কে চ' মনত ৰাখিবা এইটো বহুত ইম্পৰ্টেণ্ট হয় চি এইবাৰ বিকজ ষ্ট্ৰেট অফ হৰমুজটো ব্লক হৈ যোৱাৰ কাৰণে এইটো চ'ক পইণ্টছ হয় চ'ক পইণ্টছ বুলি ক'লে ইয়াৰ পৰা অইল LPG LNG ছাপ্লাইজ যায় ৱৰ্ল্ডত এণ্ড এইটো ব্লক হোৱা মানে আমাৰ ইয়াত যে চিলিণ্ডাৰ শ্বৰ্টেজ হৈছিলে চিলিণ্ডাৰ দাম ইমান কেনেকৈ বাঢ়ি গ'ল বিকজ এইটো ব্লক হৈছিলে বিকজ ইৰাণৰ ওপৰত USA এণ্ড ইজৰাইলে এটেক কৰিছিলে that's it next who was the person from Assam from Kamrup to perform the Ashwamedha Yagya অসমৰ পৰা Ashwamedha Yagya পাৰফৰ্ম কৰা প্ৰথম মানুহজনৰ নাম কি আছিল অপশ্যন এ ভূতি বৰ্মন অপশ্যন বি মহেন্দ্ৰ বৰ্মন অপশ্যন সি বালা বৰ্মন অপশ্যন ডি ভাস্কৰ বৰ্মন কি হ'ব আনসাৰটো ইমানজনে লাইভ চাই আছা তোমালোকে হাত আঠজনে চাই আছা আনসাৰটো মই পাব লাগে বিকজ মই চেট বক্সৰ আনসাৰ পোৱা নাই আই নিড আনসাৰ্ছ হোৱাট উইল বি দ্য আনসাৰ হিয়াৰ ভূতি বৰ্মন মহেন্দ্ৰ বৰ্মন বালা বৰ্মন ভাস্কৰ বৰ্মন কি হ'ব আনসাৰটো who was the first person from Kamrup to perform the Ashwamedha Yagya অসমৰ পৰা Ashwamedha Yagya পাৰফৰ্ম কৰা প্ৰথম মানুহজনৰ নাম আছিল মহেন্দ্ৰ বৰ্মন ঠিক আছে বাট এটা বস্তু মন কৰিবা মহেন্দ্ৰ বৰ্মনে Ashwamedha Yagya কৰিছিলে কিন্তু হি was not the only one from the Varman dynasty ভূতি বৰ্মনেও কৰিছে ঠিক আছে ভূতি বৰ্মনেও Ashwamedha Yagya পাৰফৰ্ম কৰিছে হেতু আমি সোৰ্সেছৰ পৰা গম পাইছো ঠিক আছে মহেন্দ্ৰ বৰ্মনৰ টাইমত Ashwamedha Yagya perform kora pasot he captured what he captured the Purnavardhana province of North Bengal North Bengal Purnavardhana দখল কৰিছিলে মহেন্দ্ৰ বৰ্মনে ভূতি বৰ্মনে কি কৰিছিলে ভূতি বৰ্মনে land grants দিছিলে land grants to the Brahmins ভূতি বৰ্মনে দিছিলে ঠিক আছে ভূতি বৰ্মন গেভ ল্যান্ড গ্ৰান্টস টু দা ব্ৰাহ্মিনছ ঠিক আছে যিসকলে নতুনকৈ জয়েন কৰিছা চেট লাইভ চেটটো তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰিবা ভিডিঅ'টো লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা ঠিক আছে বালা বৰ্মনৰ ডটাৰ অমৃতা প্ৰভা বালা বৰ্মন's daughter অমৃতা প্ৰভা she married the king of Kashmir Meghavahana She married the king of Kashmir Meghavahana okay আৰু বালা বৰ্মনৰ ডটাৰ লগত কাশ্মীৰলৈ গৈছিলে কোনে এজন টিবেটিয়ান মংকে গৈছিলে যাৰ নাম আছিল ষ্টুনপা ওকে ষ্টুনপা গৈছিল তাইৰ লগত ঠিক আছে অমৃতা প্ৰভা মেৰিড মেঘাবাহানা দ্য কিং অফ কাশ্মীৰ আৰু এই বস্তুটো ক'ত লিখা আছে এই বস্তুটো লিখা আছে ৰাজ তৰংগিনী কোনে লিখিছিলে কালহানাই লিখিছিলে দ্য হিষ্ট্ৰী অফ কাশ্মীৰ কালহানাই লিখিছিলে ঠিক আছে মনত ৰাখিবা ভাস্কৰ বৰ্মনৰ কথা যিমান কওঁ সিমানে কম ভাস্কৰ বৰ্মনৰ ৰজা হৈছিলে 594 এডিত আৰু সেই তাৰিখৰ পৰাই আমাৰ আজি অসমীয়া ক্যালেন্ডাৰ যেটো ভাস্কৰ আব্দা ক্যালেন্ডাৰ ষ্টাৰ্ট হয় ভাস্কৰ আব্দা ক্যালেন্ডাৰ ষ্টাৰ্টস ফ্ৰম 594 এডি প্ৰথম ঠিক আছে নেক্সট যদি ভাস্কৰ বৰ্মনৰ কথা কওঁ ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনৰ লগত বহুত ভাল আছিল ঠিক আছে দে টুগেদাৰ দে ফট শশাংক অফ গড়া এটা ব্যাটল কৰিছিলে ব্যাটল অফ কৰ্ণ সুবৰ্ণা ঠিক আছে ব্যাটল অফ কৰ্ণ সুবৰ্ণা আসিলে ভাস্কৰ বৰ্মন আৰু কাৰ লগত ফাইট কৰিছিলে ভাস্কৰ বৰ্মন আৰু হৰ্ষবৰ্ধন দে ফট এগেইনষ্ট শশাংক বেংগলৰ ৰজা আছিল শশাংক অফ গড়া ঠিক আছে আৰু সাবা যেতিয়া ভাস্কৰ বৰ্মন কৰ্ণ সুবৰ্ণা যুদ্ধ কৰিবলৈ গৈছিলে তেওঁ নিজৰ লগত নিজৰ মিলিটাৰী অফিচাৰক লৈ গৈছিল গম পাইছা তেওঁ মিলিটাৰী অফিচাৰ শশাংকক দুজনে এটেক কৰিছিলে এইফালে পৰা ভাস্কৰ বৰ্মন এইপিনে পৰা হৰ্ষবৰ্ধন
হৰ্ষবৰ্ধনে এটাক কৰিছিলে হৰ্ষবৰ্ধন পুষ্যভূতি ডাইনেষ্টি ঠিক আছে হৰ্ষবৰ্ধনে আক্ৰমণ কৰিছিলে নিজৰ কমাণ্ডাৰৰ লগত যাৰ নাম আছিলে ভাণ্ডিৰ লগত মিলি আক্ৰমণ কৰিছিলে শশাংকক আৰু ভাস্কৰবৰ্মন আহিছিলে গৈছিলে ইয়াৰ পৰা কামৰূপৰ পৰা গৈছিলে শশাংকক আক্ৰমণ কৰিবলৈ কাৰ লগত শ্ৰী গোপালাৰ লগত শ্ৰী গোপালা was the commander in chief of ভাস্কৰবৰ্মন ঠিক আছে শ্ৰী গোপালা was the commander in chief of ভাস্কৰবৰ্মন মনত ৰাখিবা এইটো বহুত ভালকে ভাস্কৰবৰ্মনৰ টাইমত এজন চাইনিজ ট্ৰেভেলাৰ আহিছিলে যাৰ নাম আছিলে হিউৱেন চাং যোনে কিতাপ এখন লিখিছিলে সুয়ুকি ঠিক আছে সুয়ুকি লিখিছিলে হিউৱেন চাঙে ওকে এণ্ড ভাস্কৰবৰ্মনৰ টাইমতে তুমি চাবা এটা বস্তু আমি ক'ব পাৰোঁ যে ভাস্কৰবৰ্মন লাইক ডিউৰিং হিজ টাইম তুমি চাবা আৰু এজন চাইনিজ এম্বেচি আহিছিলে যাৰ নাম আছিলে ৱাং হিউৱেন চে চাইনাৰ পৰা আহিছিলে যাক ভাস্কৰবৰ্মনে হেল্প কৰা বুলি আমি ক'ব পাৰোঁ ঠিক আছে ভাস্কৰবৰ্মনৰ 3টা গ্ৰেণ্ট আছিলে নিধানপুৰ কপাৰ প্লেট গ্ৰেণ্ট ডুবি গ্ৰেণ্ট এণ্ড দ্য নালন্দা ক্লে সিল ঠিক আছে বাছ নেক্সট উইচ ইজ দ্য লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট অফ ইণ্ডিয়া এইটো চাগে মই ক'ব নালাগে আনচাৰটো ইয়াত ফটোৰে চব দিয়া আছে টপ 10 লাৰ্জেষ্ট ডিষ্ট্ৰিক্টছ ইন ইণ্ডিয়া চি ইণ্ডিয়াৰ টপ 10 লাৰ্জেষ্ট ডিষ্ট্ৰিক্টছৰ নাম যদি মই কওঁ ইয়াতে দেখা পাবা তোমালোকে চি 1 নম্বৰ হৈছে কচ্ছ ইন গুজৰাট চ' আনচাৰটো অট'মেটিকলি গম পাই গ'লোঁ 2 নম্বৰটো হৈছে লেহ ইজ দ্য কেপিটেল অফ লাডাখ ঠিক আছে লাডাখ ইজ দ্য হোম অফ ডক্টৰ সোনম ৱাংচুক দ্য ফেমাছ সাইণ্টিষ্ট ইনোভেটৰ ঠিক আছে এডুকেশ্যনিষ্ট যোনে এবাৰ ৰিচেণ্টলি হাংগাৰ ষ্ট্ৰাইক কৰি বহুত ৰিচেণ্টলি একদম কালি পৰহি তেওঁ ভিডিঅ' এটা শ্বেয়াৰ কৰিছে যে তেওঁ লেহলৈ গুচি গ'ল নিজৰ ঘৰলৈ গুচি গ'ল ঠিক হোৱাৰ পিছত ঠিক আছে দেন 3rd নম্বৰ জেচলমেৰ ইজ ইন ৰাজস্থান ঠিক আছে য'ত আমি দেখা পাওঁ থাৰ ডেজাৰ্ট দেখা পাওঁ ঠিক আছে 4 নম্বৰটো হৈছে বিকানেৰ এগেইন ৰাজস্থান অ'কে 5th হৈছে বাৰ্মাৰ এগেইন ৰাজস্থানৰ কেপিটেল জয়পুৰ হয় ঠিক আছে দেন 5th হৈছে তোমাৰ 6th হৈছে তোমাৰ that is Jodhpur again Rajasthan actually largest state হয় by area 7th হৈছে Nagaur again Rajasthan ঠিক আছে তো সোয়া তোমাৰ 3 4 5 6 7 এইখিনি পজিশন ৰাজস্থানে হোল্ড কৰে দেন 8 নম্বৰ হৈছে আহমেদনগৰ হৈছে তোমাৰ বাহমানি কিংডমৰ এটা পাৰ্ট আছিল মনত পেলোৱা 5টা পাৰ্টত ভাগ হৈছিল বাহমানি কিংডম গোলকোণ্ডা বেৰাৰ বিজাপুৰ এণ্ড আহমেদনগৰ ঠিক আছে দেন 9 নম্বৰটো হৈছে পুনে 10 নম্বৰটো হৈছে নাছিক ঠিক আছে মনত ৰাখিবা এই মেপটো মনত ৰাখিলে তোমালোকে গোটেইখিনি মনত থ'ব পাৰিবা নেক্সট কুৱেশ্যন when was the United Nations established United Nation established কেতিয়া হৈছিল আমি এই বস্তুটো জানিব লাগে the United Nations was formally established on 24th October 1945 হেতু কাৰণে 24th October 1945 ক আমি UN ডে হিচাপে সেলিব্ৰেট কৰোঁ ঠিক আছে মনত ৰাখিবা see 1945 was a very important year in the history of the world because তুমি চাবা যে 6 August আৰু 9 August 1945 কি হৈছিলে হিৰোশ্বিমা নাগাসাকিত ইউনাইটেড ষ্টেটছে এটম বম্ব ড্ৰপ কৰিছিলে লিটল বয় এণ্ড ফেট মেন তো ছেকেণ্ড ৱৰ্ল্ড ৱাৰ শেষ হৈছিলে ঠিক আছে তাৰপিছত সেই ইয়াৰটোতে ইংলেণ্ডত ব্ৰিটেইনত ইলেকশ্যনছৰ মাহল আছিলে ইলেকশ্যনছ হৈছিলে আৰু ব্ৰিটেইনৰ নতুন PM আহিছিলে ক্লিমেণ্ট এটলি অ'কে এণ্ড ক্লিমেণ্ট এটলিত আণ্ডাৰতে তুমি চাবা যে ইণ্ডিয়া ইণ্ডিপেণ্ডেঞ্চৰ প্ৰচেছটো আগবাঢ়িছিল ঠিক আছে হি বিলং টু দ্য লেবাৰ পাৰ্টি এণ্ড 24th October 1945 তুমি চাবা ইউনাইটেড নেশ্যনছ ফৰ্মেলি কেম ইন টু বিং বা ইট ৱাজ এষ্টাব্লিছড ঠিক আছে নেক্সট হৈ গ'ল ইণ্টাৰনেশ্যনেল উইমেন্স ডে ইজ চেলিব্ৰেটেড এভৰি ইয়াৰ অন when is International Women's Day celebrated International Women's Day is celebrated on 8th March every year ঠিক আছে 8th March okay
মাৰ্চ মাহৰ কথা ক'বলৈ গ'লে 8 মাৰ্চ ইজ ইণ্টাৰনেশ্যনেল উইমেন্স ডে 31st মাৰ্চ ইন আসাম ইজ ষ্টুডেণ্টছ ডে ইট ইজ ষ্টুডেণ্টছ ডে ইন আসাম অসমত কি হয় ইট ইজ ষ্টুডেণ্টছ ডে অ'কে মনত ৰাখিবা এই বস্তুটো বহুত বেছি ভালকৈ আজি মই মিক্সকৈ আনিছোঁ আজি মই কুৱেশ্যনখিনি মিক্সকৈ আনিছোঁ লাহে লাহে আমি কি কৰিম টপিক ৱাইজ লৈ আহিম এদিন পলিটি কৰাম এদিন হিষ্ট্ৰী কুৱেশ্যনছ কেইটা কৰাম এদিন মই এনভাইৰমেণ্ট কৰালোঁ এদিন ইকনমি কৰালোঁ এদিন জিঅ'গ্ৰাফী কৰালোঁ তেনেকৈ আমি টপিক ৱাইজ লৈ আহিম আজি মই মিক্স কৰিছোঁ ঠিক আছে ইফ ইউ ৱান্ট টপিক ৱাইজ তেতিয়া তোমালোকে কমেণ্ট ছেকশ্যনত জনাবা মোক যদি টপিক ৱাইজ তোমালোকৰ MCQs লাগে জাষ্ট কমেণ্ট ছেকশ্যনত মোক ক'বা যে কমেণ্ট ছেকশ্যনত কি কৰিবা তোমালোকে ক'বা নিডেড লিখিবা ঠিক আছে যদি নিডেড লিখা যিমান বেছি নিডেড লিখা যদি আমি দেখোঁ যে তোমালোকক লাগে টপিক ৱাইজ দেন আমি টপিক ৱাইজ লৈ আহিম কিন্তু মেক্সিমাম মানুহে এংগেজ কৰিব লাগিব লিখিব লাগিব কিন্তু নিডেড লিখিলে হৈ যাব ঠিক আছে অ'কে নেক্সট কুৱেশ্যন হৈ গ'ল নেশ্যনেল ইউনিটি ডে ইন ইণ্ডিয়া ইজ চেলিব্ৰেটেড অন ইণ্ডিয়াত নেশ্যনেল ইউনিটি ডে চেলিব্ৰেট কেতিয়া কৰা হয় অপশ্যন এ হৈছে 31st অক্টোবৰ অপশ্যন বি হৈছে 14 নৱেম্বৰ অপশ্যন চি হৈছে 26 নৱেম্বৰ অপশ্যন ডি হৈছে 6 ডিচেম্বৰ কি হ'ব আনচাৰটো তো অবভিয়াছলি নেশ্যনেল ইউনিটি ডে ক'বলৈ গ'লে চৰ্দাৰ বল্লভভাই পেটেল লগত জড়িত হৈ আছে দ্য আইৰণ মেন অফ ইণ্ডিয়া লৌহ পুৰুষ ইণ্ডিয়া কা ঠিক আছে তেওঁ কি কৰিছিলে তেওঁ ইণ্ডিপেণ্ডেঞ্চৰ পাছত হি ৱাজ দ্য ফাৰ্ষ্ট হোম মিনিষ্টাৰ আৰু তেওঁ গোটেই ইণ্ডিয়াক ইউনাইট কৰিছিলে প্ৰিন্সলি ষ্টেটছখিনিক ইউনাইট কৰিছিলে হি লঞ্চ অপাৰেশ্যন প'ল' against হায়দৰাবাদ আৰু হায়দৰাবাদৰ নিজাম আৰু তাৰ যিখিনি আৰ্মি আছিলে ৰাজাকাৰ্ছ সিহঁতক ডিফিট কৰিছিলে আণ্ডাৰ অপাৰেশ্যন প'ল' ঠিক আছে তো এনেকুৱা কেইটামান ইনচিডেণ্টছ কাৰণে আমি ক'ব পাৰোঁ বা তেওঁ ইউনাইট কৰিছিলে কাৰণে নেশ্যনেল ইউনিটি ডে আমি তেওঁ বাৰ্থ এনিভাৰ্চাৰী চেলিব্ৰেট কৰোঁ তেওঁ বাৰ্থ এনিভাৰ্চাৰী হৈছে 31st অক্টোবৰ ঠিক আছে আৰু তেওঁৰ ডেডিকেট কৰিয়ে ৱৰ্ল্ডৰ টলেষ্ট ষ্টেচু বনোৱা হৈছে ইট ইজ লোকেটেড ইন গুজৰাট কিন্তু গুজৰাটৰ কোনটো জেগাত গম পোৱা নে গুজৰাটৰ কেৱাডিয়া অ'কে গুজৰাটৰ কেৱাডিয়াত ৱৰ্ল্ডৰ টলেষ্ট ষ্টেচু লোকেট হৈ আছে 14 নৱেম্বৰ বাৰ্থ এনিভাৰ্চাৰী চিলড্ৰেনছ ডে বাৰ্থ এনিভাৰ্চাৰী অফ পণ্ডিত জৱাহৰলাল নেহৰু 26 নৱেম্বৰ কনষ্টিটিউশ্যন ডে 6 ডিচেম্বৰ কি হয় 6 ডিচেম্বৰ হৈছে মহাপৰিনিৰ্বাণ দিৱস It is Mahaparinirvan Divas, the death anniversary of Dr. B.R. Ambedkar. Dr. B.R. Ambedkar কোন আছিলে? Dr. B.R. Ambedkar was the chairman of the drafting committee of India, Constituent Assembly. Sorry, India the drafting committee of the Constituent Assembly chairman আছিলে Dr. B.R. Ambedkar. তেওঁ ঢুকাইছিলে 6 ডিচেম্বৰ আৰু ঢুকোৱা জাষ্ট কেইদিনমান আগতে তেওঁ নিজকে বুদ্ধিজমলৈ কনভাৰ্ট কৰিছিল গতিকে তেওঁৰ ডেথ এনিভাৰ্চাৰীটো আমি মহাপৰিনিৰ্বাণ দিৱস হিচাপে চেলিব্ৰেট কৰোঁ আৰু এটা বস্তু মই ক'ব বিচাৰিম সকলোকে যে ডক্টৰ বি আৰ আম্বেদকাৰৰ ফৰ্ম অফ যিটো বুদ্ধিজম হয় সেই ফৰ্ম অফ বুদ্ধিজমক আমি নৱীয়ান বুলি কওঁ যেনেকৈ হীনায়ান মহায়ান তেওঁ ফৰ্ম অফ বুদ্ধিজমটোক আমি নৱীয়ান মানে নিউ ফৰ্ম অফ বুদ্ধিজম বুলি কওঁ ঠিক আছে অ'কে নেক্সট MCQ হৈ গ'ল ধোলাভিৰা এ হাৰাপ্পান চিটি ইজ লোকেটেড ইন ধোলাভিৰা তোমালোকে চাব পাৰা ইয়াত ধোলাভিৰাৰ কেইটামান এই আছিলে মানে এইখিনি ৰিমেইনছ হয় ধোলাভিৰা ইমান ধুনীয়াকৈ ইটা পাৰি এইটো মানে ইট ৱাজ এ ৱাণ্ডাৰ অফ দ্য ৱৰ্ল্ড সেইটো টাইমত আৰু এনেকুৱা চিভিলাইজেশ্যন এনেকুৱা চিটি সেই টাইমত থকা এণ্ড ইণ্ডিয়াত সেইটো টাইমত ইমান এডভান্স চিভিলাইজেশ্যন থকা ইট ৱাজ বাই গডছ গ্ৰেছ উই ৱাৰ এ ভেৰি এডভান্স চিভিলাইজেশ্যন ঠিক আছে ত' ধোলাভিৰা হাৰাপ্পান চিটি ইজ লোকেটেড ইন ক'ত লোকেট হৈ আছে ধোলাভিৰা ইট ইজ লোকেটেড ইন গুজৰাট ঠিক আছে গুজৰাটত লোকেট হৈ আছে অ'কে ধোলাভিৰাৰ হৈছে ইণ্ডিয়াৰ 40th ইউনেস্কো হেৰিটেজ চাইট ইউনেস্কো চাইট ইণ্ডিয়াৰ 40 নম্বৰ ইউনেস্কো চাইট হয় ধোলাভিৰা ঠিক আছে ধোলাভিৰাত আমি এনচিয়েণ্ট আমি ৱাটাৰ ৰিজাৰ্ভাৰ পাইছোঁ আমি ধোলাভিৰাত আৰু ধোলাভিৰাত আমি এটা এনচিয়েণ্ট চাইন বৰ্ডো পাইছোঁ ধোলাভিৰাত আমি ঠিক আছে ইট ইজ লোকেটেড ইন গুজৰাট গুজৰাটৰ আৰু দুটা চাইট আছে লোথাল আৰু চুৰকোটাৰা ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ
দুটা সাইট আৰু আছে লোথাল এণ্ড সুৰকোটাৰা ৰাজস্থানত যেটো সাইট আছে ৰাজস্থানত থকা সাইটটোৰ নাম হৈছে ৰাখিগড়ি সৰি ৰাখিগড়ি কালিবংগন ঠিক আছে হাৰিয়ানাত থকা যেটো সাইট হয় হেতু হৈছে ৰাখিগড়ি পাঞ্জাবত থকা সাইটটোৰ নাম হৈছে ৰোপৰ Ropar was the first site to be discovered after independence. Independence or passon, first site to be discovered was Ropar. Into as a whole, first site to be discovered was Harappa, second site Mohenjo-daro. ठीक है से? After independence, first site to be discovered was Ropar. It is in Punjab. ठीक है से? Yes. Moving on to the next. The Kebul Lamjao National Park in Manipur is famous for. Kebul Lamjao National Park is famous for. Kebul Lamjao National Park কথা শুনিছা ন তোমালোকে it is the world's only floating national park তো Kebul Lamjao National Parkত Sangai deer পোৱা যায় ঠিক আছে Kebul Lamjao National Park তুমি চাবা ইয়াত লেক এটা আছে that is the Loktak Lake মানে মণিপুৰত লেক এটা আছে Loktak Lake ঠিক আছে and সেই Loktak Lake is a Ramsar site Ramsar কি হয় Ramsar is a city in Iran Ramsar is a city in Iran ঠিক আছে আৰু চাবা তোমালোকে যে Loktak Lake আৰু এটা হৈ গল তোমাৰ Loktak Lake plus Keoladeo National Park Keoladeo National Park or Loktak Lake are the only Ramsar sites of India. Dutai ase only Ramsar sites of India which are included in the Montreux Accord. Montreux Accord dot add kora dutai Ramsar site ase amar India that is Loktak Lake and Keoladeo National Park. ঠিক আছে India বৰ্তমান we have 100 Ramsar sites. There are 100 Ramsar sites in India. ঠিক আছে মনত ৰাখিবা ৰামসাৰ কি হয় ৰামসাৰ ইজ এ সিটি ইন ইৰাণ 1971ত ইৰাণত এটা কনভেনশন হৈছিল ৰামসাৰ কনভেনশন হেতু কাৰণে য'ত সিদ্ধান্ত লোৱা হৈছিল যে ওয়েটল্যান্ডস পুখুৰী বিল হেখিনিক প্ৰিজাৰ্ভ কৰিম আমি তো হেতু কাৰণে এই কনভেনশনৰ নামে ৰামসাৰ কনভেনশন হয় তোমালোকে চাবা যে নৰ্থ ইষ্টত মাত্ৰ 4টা ৰামসাৰ সাইটস আছে দে আৰ Loktak Lake already kolu Dipor Bill Okhomon ঠিক আছে Loktak Lake Manipur Dipor Bill Assam ঠিক আছে Rudra Sagar Lake is in Tripura and Pala wetland is in Mizoram ঠিক আছে এর মনত রাখিবা আর মনত রাখিবা ত্রিপুরা আর মিজোরাম নর্থ ইস্টৰ দুটা স্টেটস হয় যৰ পৰা ট্ৰপিক অফ ক্যান্সারও পাস হৈ যায় ফাইন ওকে ওয়ান হর্ন রাইনো অসমত পোৱা যায় এশিয়াটিক লায়ন গিৰ ন্যাশনাল পার্ক গুজরাটত পোৱা যায় ঠিক আছে নেক্সট which of the following articles of the Indian Constitution mentions about scientific temper বিষয়ে কথা পতা আৰ্টিকেলটো নাম কি বা আৰ্টিকেলটো কোনটো হৈছে which article talks about scientific temper ko paribane article 50 51 51A 21A see 21A is right to education কাৰণে লগত জড়িত হৈ আছে ইয়াক আমি এটো কওঁ dawn of second revolution in the history of citizen rights dawn of second revolution বুলিও কয় article 21A article 21A এড কৰা হৈছিল 2002 by the 86th amendment act তো এটো হ'ব নোৱাৰে 51A is fundamental duties answer to আমাৰ এটোৱে হয় fundamental duties হৰে scientific temper কথা কোৱা হয় আৰু fundamental duties এড কৰিছিল 1976 ত under by the 42nd amendment act 1976 ঠিক আছে article 51 ত promotion of international peace and security কথা কয় article 50 ত separation of judiciary from executive কয় এই দুটা হৈছে DPSP's part
এইটো হৈছে ফাণ্ডামেণ্টেল ডিউটি, এইটো হৈছে ফাণ্ডামেণ্টেল ৰাইটৰ পাৰ্ট ঠিক আছে য়েছ মুভিং অন টু দ্য নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং শক্তিপীঠছ ইজ লোকেটেড ইন বালুচিস্তান পাকিস্তান বালুচিস্তান পাকিস্তানতো শক্তিপীঠ এটা আছে গম পোৱা নে তোমালোকে হাউ মেনি শক্তিপীঠছ আৰ দেয়াৰ উই হেভ 51 শক্তিপীঠ ঠিক আছে আমি গম পাওঁ যে দেৱীৰ যিটো ৰিপ্ৰডাক্টিভ অৰ্গেন আছিলে সেইটো আহি পৰিছিলে ক'ত অসমত সেইটো কাৰণে কামাখ্যা মন্দিৰ আছে তাত অম্বুবাচী মেলা চেলিব্ৰেট কৰোঁ আমি তাত ৰাইট বাট which of the following শক্তিপীঠ is located in বালুচিস্তান পাকিস্তানতো শক্তিপীঠ এটা আছে okay যাৰ নামটো হৈছে মাতা হিংলাজ টেম্পল it is in বালুচিস্তান পাকিস্তান ইভেন বাংলাদেশতো আছে কেইটামান শক্তিপীঠ ঠিক আছে okay moving on to the next question uniform civil code forms a part of which of the following types of DPSPs uniform civil code forms a part of which of the following DPSPs socialist Gandhian liberal intellectual option D hoise DPSPs outside of part 4 etu ase kintu outside of part 4 DPSP ase ki answer socialist Gandhian liberal intellectual DPSP out of part 4 the correct answer is liberal intellectual ঠিক আছে last question discuss কৰো আজি who is the recipient of the Kenton Miller Award 2025 from India বহুত important MCQ হয় বহুত important question হয় এটো star mark কৰি লোৱা যদিও APSC এবাৰ নাই হয় বাট বাকিখিনি ডিপাৰ্টমেন্টাল এক্সামত APSC আহিব পাৰে ঠিক আছে তো ইয়াৰ আনসাৰটো কি হ'ব who is the recipient of the Kenton Miller Award 2025 from India remember she is the person who received this award a award to tumi saba this award is ki koy it is one of the very famous award okay it is given under IUCN যে লিষ্ট থাকে নহয় ৰেড লিষ্ট গ্ৰীন লিষ্ট উলিয়াই IUCN under দিয়া হয় এখন award environmental award হয় it is a very important award and this lady she became the first Indian to win this award okay her name is Sonali Ghosh কোন হয় গম পোৱা নোপোৱা তোমালোকে who is Sonali Ghosh very proudly ক'ব পাৰো আমি she is the director of the Kaziranga National Park she is the director of Kaziranga National Park গটিকে আমাৰ কাৰণে আৰু গৌৰৱৰ কথা আমাৰ কাৰণে আৰু জানিবলগীয়া কথা যে আমাৰ কাজিৰঙা ডাইৰেক্টৰে সোণালী ঘোষে কেন্টন মিলাৰ এৱাৰ্ড পাই গৈছে এবাৰ গম পাইছা সো এ ভেৰি বিগ ডিল ফৰ আস এ ভেৰি ইম্পৰ্টেণ্ট MCQ ফৰ আস ঠিক আছে আকৌ এবাৰ মই শেষত জনাই দিওঁ সকলোকে যে অহা 9 তাৰিখে 9 আগষ্টত ইম্প্যাক্ট এটা স্কলাৰশ্বিপ টেষ্ট পাতিব গৈ আছে এই স্কলাৰশ্বিপ টেষ্টৰ নাম হৈছে এছিষ্ট ঠিক আছে এছিষ্টৰ ফুল ফৰ্ম হৈছে Assam State Services Impact Scholarship Test ঠিক আছে যত ফার্স্ট পজিশন পোৱাখিনি 100% স্কলারশিপ পাবো সেকেন্ড পজিশন পোৱাখিনি 90% স্কলারশিপ পাবো থার্ড পজিশন আৰু ফিফথ পজিশন পোৱাখিনি 60% পাবো 6th to 10th পোৱাখিনি 40% পাবো আৰু যিসকলে এপিয়াৰ কৰিব তেওঁলোকে জাস্ট 30% স্কলারশিপ পাবো এপিয়াৰ কৰিলে তোমালোকে স্কলারশিপ পাবাই গ্যাৰান্টিড হয় আৰু ফাইন আৰু যদি ইফ ইউ ওয়ান্ট টু ৰেজিস্টাৰ স্কলারশিপ কাৰণে ৰেজিস্টাৰ কৰিব বিচাৰা এই নম্বৰখিনি এই দিয়া নম্বৰত ফোন কৰিব পাৰা you can pause the video you can call these numbers or আমি কি কৰিম আমি এই স্কলারশিপ টেষ্টৰ যেটো ৰেজিষ্ট্ৰেচন লিংক হয় আমি লিংকটো কমেন্ট সেকশনত দি দিম এই ভিডিওটো এটা শেষ হ'বলৈ গৈ আছে ভিডিওৰ শেষত কমেন্ট সেকশনত যেটো থাকিব তাত আমি এই স্কলারশিপ টেষ্টৰ ৰেজিষ্ট্ৰেচন ফৰ্মটোৰ লিংকটো আমি দি দিম তাৰ লগে লগে আৰু এটা বস্তু এনাউন্স কৰো অহা 3 তাৰিখে coming Monday we are going to conduct a webinar 2 webinars actually one for APSC and one for ADRE ঠিক আছে APSC যিসকলে APSC next APSC কাৰণে প্ৰিপাৰেচন কৰিবা তোমালোকে webinar-টো জয়েন কৰিব পাৰা next ADRE কাৰণে যিসকলে প্ৰিপেয়াৰ কৰিবা তোমালোকে webinar-টো জয়েন কৰিব পাৰা ঠিক আছে জয়েন কৰিবা কৰা পাছত তোমালোকে ফ্ৰী webinars হয় এই webinar-ৰ যিটো জয়নিং লিংক হয় যিটো লিংক হেতু আমি শেয়াৰ কৰি দিম গ্ৰুপত আৰু অ্যাসিস্ট স্কলারশিপ টেষ্টৰ লিংকটো আমি জয়েন কৰি দিম
মই পাৰ্চনেলি ছাজেষ্ট কৰিম সকলোকে যে প্লিজ এপিয়াৰ দিছ স্কলাৰশ্বিপ টেষ্ট বিকজ ইউ উইল বি গেটিং মেনি অফাৰ্ছ ফৰ দিছ when you appear for this test. Okay, so this was all for today. This was the Saturday special marathon class of GK and mathematics. ठीक है, I hope to see you guys in our classrooms very soon so that next APSC ADRE कारण तुम्हालोके हाजू होई थाका, ready होई थाका. Okay, thank you so much. Stay tuned with Impact Career Tutorials. Monday log पाया सो. Bye bye. See you.